নমস্কাৰ এনডি 24 সাইট হকৰ বাবে আপোনাক ধন্যবাদ মই ৰাজদীপ বাইলুং বৰুৱা আজি পৰ্যবেক্ষণত আমি এনে এটা সংবেদনশীল আৰু স্পৰ্শকাতৰ বিষয় পৰ্যবেক্ষণৰ বাবে লৈছো যিটো বিষয়ে ৰাজ্যৰ এটা বৃহৎ অংশৰ লোকক হামৰি লৈছে দীৰ্ঘদিন ধৰি আমি এই বিষয়টো সন্দৰ্ভত এটা সমাধান সূত্ৰ ওলাব বুলি আমি সকলোৱে কামনা কৰি আছিলোঁ অবশেষত এটা পৰ্যায়লৈ কথাবোৰ আগবাঢ়িছে এই বিষয়টোৱে হৈছে যে খিলঞ্জীয়া মুছলমানসকলৰ জৰীপ তে কেতিয়াৰ পৰা হ'ব এই জৰীপ ইতিমধ্যে আপোনালোকে গম পাইছে যে 4 জুলাইত যেতিয়া 300+ প্ৰতিনিধিৰ সৈতে মুখ্যমন্ত্ৰী আৰু শাসকীয় পক্ষই বা মন্ত্ৰীসভাৰ কেইবাগৰাকীও সদস্যই বৈঠকত মিলিত হৈছিল তাৰ পিছতেই 7খনকৈ উপসমিতি গঠন কৰি দিয়া হৈছিল আৰু উপসমিতি গঠন কৰি খিলঞ্জীয়া যিসকল মুছলমান তেওঁলোকৰ উজৰ আপত্তি তেওঁলোকৰ অভাৱ অভিযোগ তেওঁলোকৰ সমস্যা তেওঁলোকৰ প্ৰত্যাহ্বান তেওঁলোকৰ অনগ্ৰসৰতা ৰাজনৈতিক সামাজিক অৰ্থনৈতিক অধিকাৰ ইত্যাদি প্ৰসংগত তেওঁলোকক প্ৰতিবেদন যুগুত কৰিবলৈ কোৱা হৈছিল আৰু আপোনালোকে এই কথাও জানে যে কালি এই 7খনকৈ উপসমিতিয়ে তেওঁলোকে মুখ্যমন্ত্ৰীৰ হাতত আৰু বিভাগীয় মন্ত্ৰীৰ উপস্থিতিত তেওঁলোকে প্ৰতিবেদন ইতিমধ্যে অৰ্পণ কৰিছে এই প্ৰতিবেদনত কি কি বিষয় সন্নিৱিষ্ট হৈছে তাৰ লগতে আন কেতবোৰ প্ৰাসংগিক প্ৰশ্ন যিহেতু খিলঞ্জীয়া মুছলমান বুলি কোৱা হৈছে এতিয়া খিলঞ্জীয়া মুছলমানৰ আওতালৈ কোন কোন আহিব আৰু বাৰম্বাৰ আমিও এই ষ্টুডিঅ'ৰ মজিয়াৰ পৰা আমাৰ ফালৰ পৰাও আহ্বান আছিল যে জনগোষ্ঠীয় পৰিচয় অন্যতম এটা পৰিচয় হ'ব লাগে আজি আমি যেতিয়া টাই খামিয়াংসকলৰ কথা কওঁ আমি যেতিয়া টাই ফাকেলোকসকলৰ কথা কওঁ যেতিয়া আমি আন আন এনেধৰণৰ জনগোষ্ঠীসমূহৰ কথা কওঁ তেওঁলোকৰ জনগোষ্ঠীৰ পৰিচয়ৰ লগে লগেই তেওঁলোক কি ধৰ্মৰ হ'ব পাৰে সেই কথাখিনি আমি গম পাওঁ কিন্তু খিলঞ্জীয়া মুছলমানৰ কেইবাটাও জনগোষ্ঠী থকাৰ পিছতো তেওঁলোকক সেই জনগোষ্ঠীয় পৰিচয়েৰে আজিলৈকে আমি কিয় জানিবলৈ সক্ষম হোৱা নাই বা কিয় তেওঁলোকক সেই পৰিচয় দিব খোজা হোৱা নাই ক'ত কেৰুণ আছে এই কথাখিনি কিদৰে হৃদয়ংগম কৰিছে বৰ্তমানৰ চৰকাৰখনে আৰু যি উপসমিতি গঠন কৰি দিয়া হৈছে তেওঁলোকে বিষয়বোৰ কেনেধৰণে যুগুত কৰি চৰকাৰৰ ওচৰত পেছ কৰিছে এই গোটেইখিনি কথা আজি পাতিব খুজিছোঁ লগতে পূৰ্ববংগীয় মূলৰ যিসকল ভাৰতীয় নাগৰিক হিচাপে যিসকলে আজিৰ পৰিচয় পাইছে তেওঁলোকৰ কাৰণে কি চিন্তা কৰিব অনাগত সময়ত এই ধৰণৰ কথা বতৰাবোৰো আছে আমি আজি কথা পাতিব খুজিছোঁ ষ্টুডিঅ'ৰ মজিয়াত কেইবাগৰাকী বিশিষ্ট ব্যক্তি আছে আজি আমাৰ মাজত উপস্থিত আছে এগৰাকী জ্যেষ্ঠ অধিবক্তা নেকিবুৰ জামান ডাঙৰীয়া মই আপোনাক স্বাগতম জনাইছোঁ আমাৰ মাজত উপস্থিত আছে বিশিষ্ট চিকিৎসক পদ্মশ্ৰী ডক্টৰ ইলিয়াছ আলী মই আপোনাকো স্বাগতম জনাইছোঁ আমাৰ মাজত উদ্যোগী তথা ৰাজনৈতিক বিশ্লেষক শ্যামকানু মহন্ত ডাঙৰীয়া উপস্থিত আছে মই আপোনাক স্বাগতম জনাইছোঁ আমাৰ মাজত বিশিষ্ট সাংস্কৃতিক কৰ্মী চলচ্চিত্ৰ প্ৰযোজক নুৰুল চুলতান ডাঙৰীয়া উপস্থিত আছে মই আপোনাকো স্বাগতম জনাইছোঁ উৰিষ্যাৰ পৰা নিবন্ধকাৰ তথা IRS বিষয়া আশিক জামান আমাৰ সৈতে সংযুক্ত হৈ আছে মই আপোনাকো স্বাগতম জনাইছোঁ গতিকে এই গোটেই বিষয়টো আৰম্ভ কৰাৰ প্ৰথমে আমি যিহেতু কৈছোঁৱেই যে এই কথাখিনি এনেধৰণৰ আজি পৰ্যবেক্ষণ কৰিবলগীয়া বিষয়বস্তুৰ প্ৰাসংগিকতা যথেষ্ট বেছি কাৰণ আমি আকৌ কৈছোঁ যে 44 লাখ বুলি কোৱা হয় পৰিসংখ্যাটো প্ৰায় কিন্তু এই পৰিসংখ্যা সঁচাই তথ্যৰ ওপৰত আধাৰিতনে 16খন জিলাত এটা তেওঁলোকে ছেম্পল ছাৰ্ভে বুলি যাক কোৱা হয় পৰীক্ষামূলক এটা জৰীপ চলাইছিল এই জৰীপত কি লাভ কৰিছে এই গোটেই কথাখিনি আমি আৰম্ভ কৰিব খুজিছোঁ গতিকে প্ৰথমে মই আহিব খুজিছোঁ ইলিয়াছ আলী ডাঙৰীয়া আপোনাৰ কাষলৈ এই যে এতিয়া কথাটো হৈছে বহুতেই প্ৰশ্ন উত্থাপন কৰিছে যে গোষ্ঠীগত শ্ৰেণী বিভাজনৰ অনগ্ৰসৰতা দূৰ কৰিব পৰা যাব জানো গতিকে আপোনালোকৰ ওপৰত দায়িত্ব আছিল এই প্ৰশ্ন বাৰু আছে প্ৰাসংগিক কিন্তু আপোনালোকৰ ওপৰত দায়িত্ব আছিল আৰু সেই দায়িত্ব হ'ল যে আপুনি বিশেষকৈ জনসংখ্যা ৰোধ বা এনেধৰণৰ স্থবীকৰণ এনেধৰণৰ বিষয়বোৰৰ ওপৰত আছিল গতিকে মই আপোনাৰ কাষলৈ আহিছোঁ আপুনি 16খন জিলাত যি জৰীপ চলাইছিল পৰীক্ষামূলকভাৱে কি কি তথ্য পালে আৰু চৰকাৰৰ ওচৰত কি প্ৰতিবেদন আপুনি দাখিল কৰিছে আপুনি কি পৰামৰ্শ আগবঢ়াইছে চাওক আমাৰ জনসংখ্যা বিস্ফোৰণে গোটেই ভাৰতবৰ্ষকে হওক বা অসমকে হওক জুৰুলা কৰিছে আৰু এই সম্পৰ্কে বহুবাৰ আমি আলোচনা কৰিছোঁ আমাৰ চৰকাৰেও আমাৰ খিলঞ্জীয়া মুছলমানৰ ক্ষেত্ৰত জনসংখ্যাৰ কেনেকুৱা বৃদ্ধি পাইছে বা জনসংখ্যা স্থবীকৰণ হৈছে নেকি এইবোৰ কথা জানিবৰ কাৰণে আমাক এটা দায়িত্ব দিছিল আমি আমাৰ কমিটিখনে আমি সিদ্ধান্ত লৈছিলোঁ
যে অসমৰ যিমানখিনি পাৰোঁ মানুহক সামৰি আমি এই কথা জানিবলৈ চেষ্টা কৰিম। সেইকাৰণে আমি কৈছিলোঁ কি কৰিছিলোঁ, 16খন জিলাৰ 57খন গাঁৱক আমি সামৰি লৈছিলোঁ, তাৰে 1525টা পৰিয়াল বাছি উলিয়াইছিলোঁ। তাৰে ভিতৰত আছিল আমাৰ গৰীয়া গোষ্ঠীত 837টা, মৰিয়াৰ 107টা, চৈয়দৰ 51টা, দেশী জনগোষ্ঠী আছিল 447টা আৰু জোলহা গোষ্ঠী 84টা। মানে আমাৰ উদ্দেশ্য আছিল যে তেওঁলোকৰ বিশেষকৈ মহিলাৰ বিয়াৰ বয়স আৰু প্ৰজননৰ হাৰ, তেওঁলোকৰ মুঠ কেইটামান সন্তান জন্ম তেওঁলোকে সন্মান দিছে, তাৰ মহিলাৰ শিক্ষাৰ পৰ্যায় আৰু প্ৰজননৰ হাৰ, সন্তানৰ হাৰ কিমান, বিভিন্ন জনগোষ্ঠীৰ প্ৰজননৰ হাৰ কিমান, তাৰ পৰিয়ালৰ আৰ্থিক অৱস্থা আৰু তাৰ লগত প্ৰজননৰ হাৰ কেনেকুৱা, বহুবিবাহ আছে নেকি, জন্ম নিয়ন্ত্ৰণৰ প্ৰতি তেওঁলোকৰ দৃষ্টিভংগী কি, আৰু জন্ম ব্যৱধান দুটা সন্তানৰ মাজত সেনে ব্যৱধান মানি চলিছে নে নাই, বা চিকিৎসা ব্যৱস্থা কেনে, বা চিকিৎসালয় কিমান দূৰ, এই সম্পৰ্কে আমি আলোচনা হেৰি কৰিছিলোঁ, তথ্য গোটাইছিলোঁ। আমি দেখা পাইছিলোঁ যে মহিলাৰ শিক্ষাৰ ক্ষেত্ৰত আমি দেখিছিলোঁ প্ৰায় 17%তকৈ অধিক মহিলাই কোনোদিন স্কুললৈ স্কুলৰ মুখ দেখা নাই, আৰু তেওঁলোকৰ সন্তান জনগোষ্ঠীৰ কথা কোৱা হৈছে, তেওঁলোকৰ দেখা গৈছে প্ৰায় 18% মহিলাই যেতিয়া বিয়া হৈছে তেওঁলোকে কোনোদিন স্কুলৰ মুখ দেখা নাই, আৰু তেওঁলোকৰ সন্তানৰ হৈছে প্ৰায় 2.9%। কিন্তু যিজনী ছোৱালী স্কুললৈ গৈছে তেওঁলোকে 13% আছিলে, তেওঁলোকৰ কমি গৈ 2.7% হ'ল। আৰু যেতিয়া মজলীয়া বা মাধ্যমিক স্কুল যে মেট্ৰিক পৰীক্ষালৈকে তেওঁলোকে পঢ়িলে তেওঁলোকৰ 50% আছিলে, তেওঁলোকৰ প্ৰজননৰ হাৰ বা সন্তানৰ হাৰ কমি 2.2% হ'ল। আৰু যিবিলাক ছোৱালীয়ে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে বা হায়াৰ ছেকেণ্ডেৰী ওপৰত পঢ়িলে, এম এ বি এ কৰিলে, তেওঁলোকৰ 16% আছিল মাত্ৰ, আৰু তেওঁলোকৰ প্ৰজনন হাৰ দেখালে 1.6%। সেইকাৰণে আমাৰ ইয়াৰ পৰা আমি গম পালোঁ যে যদি আমি ছোৱালীবিলাক হায়াৰ ছেকেণ্ডেৰী লেভেল বা তাৰ ওপৰলৈকে পঢ়াব পাৰোঁ, তেনেহ'লে আমাৰ জন্ম নিয়ন্ত্ৰণৰ কাৰণে ইমান চিঞৰ বাখৰ কৰি থাকোঁ, ইমান কষ্ট কৰোঁ, সেইবোৰ নকৰিলেও হৈ যায়। তেওঁলোকৰ শিক্ষাটো বিৰাট, নাৰী শিক্ষা বহুত দৰকাৰ। ঠিক তেনেকৈ আমি আৰু এটা কথা, আৰ্থিক অৱস্থাৰ কথা পাইছিলোঁ। আৰ্থিক অৱস্থাৰ ভিতৰত আমাৰ দেখিছিলোঁ আমাৰ প্ৰায় 10% হেৰিয়ে আমাৰ যে খিলঞ্জীয়া মুছলমানে চাকৰি কৰে, 10% মাত্ৰ, আৰু 48% পৰিয়ালে বি পি এল আৰু 51% আছিল এ পি এল। আৰু দেখা গৈছে যে বি পি এল আৰু এ পি এলৰ মাজত আমি হেৰি চাইছিলোঁ, বি পি এলৰ হেৰি হৈছে 2.5টা সন্তান, কিন্তু যিবিলাক এ পি এল কেটাগৰীত পৰে তেওঁলোকৰ 2.1টা। সেইকাৰণে আমি যিবিলাক দৰিদ্ৰ মানুহ তেওঁলোকৰ মাজত দেখা গৈছিলে সন্তানৰ হাৰটো বহুত বেছি, কিছুমানে নপৰিছে, কাৰণ 2.5টা আৰু 2.1টা, সেই এ পি এলবিলাকৰ 2.1টা। সেইকাৰণে আমি চৰকাৰক আমি এটাই আমি হেৰি কৰিব বিচাৰিছিলোঁ, যদি আমি বি পি এল কেটেগৰীৰ পৰা যদি এই মানুহখিনিক উদ্ধাৰ কৰি আমি এ পি এল কেটেগৰী লৈ যাব পাৰোঁ, তেতিয়া জনসংখ্যাৰ নিজে নিজে হ্ৰাস হ'ব। এইটো আপুনি এটা পৰীক্ষামূলক আপোনাৰ জৰীপ আছিল আৰু এই জৰীপতে এইখিনি তথ্য আহিছে। এতিয়া কথাটো হ'ল যে এই লোকসকল, ঠিক আছে, আপুনি কৈছে যে তেওঁলোক খিলঞ্জীয়া আমাৰ জনগোষ্ঠীৰ মুছলমান লোক, এতিয়া দেখি হওক, মাইমল হওক, জোলাহ হওক, গৰীয়া হওক, মৰিয়া হওক, আৰু আমি কাছাৰী লোকসকলৰ কথা হয়তো এই আওতালৈ আহিছে নাই নাজানো, অহা নাই, এই আওতালৈ অহা নাই কাছাৰী মুছলমানসকল বা মণিপুৰী মুছলমান যিসকল আমাৰ বৰাক উপত্যকাৰ ফালে থাকে, তেওঁলোকৰ সন্নিৱিষ্ট হয়তো কৰা হোৱা নাই। যিয়ে নহওক, মই এতিয়া কথাটো হ'ল তাৰ আগতে আমি নিৰ্ধাৰণ কৰিব লাগিব যে এওঁলোকৰ সংজ্ঞা, এতিয়া ৰাজ্যত খিলঞ্জীয়া সংজ্ঞাক লৈ প্ৰশ্ন উত্থাপন হৈছে, তাৰ মাজত আকৌ এতিয়া আহিলে খিলঞ্জীয়া মুছলমানৰ সংজ্ঞা। গতিকে মই নেগিবুৰ জামান নাগৰী আপোনাৰ কাষলৈ আহিছোঁ, এটা যথেষ্ট জটিল বিষয় খিলঞ্জীয়াৰ সংজ্ঞাক লৈ ৰাজ্যত এতিয়ালৈ যিহেতু আমি সংজ্ঞাই নিৰূপণ কৰিব পৰা নাই, আমি 6 নম্বৰ দফাৰ প্ৰসংগও আমাৰ চলি আছে, তেনে সময়ত এই এক জটিল প্ৰক্ৰিয়াৰ মাজত কিদৰে আমি খিলঞ্জীয়া মুছলমানৰ সংজ্ঞা নিৰূপণ কৰিম, কি নথিৰ ভিত্তিত তেওঁলোকৰ চিনাক্তকৰণ হ'ব, এই কথাখিনি অকণমান জানিব খুজিছোঁ। মই ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ যিখন 6 নম্বৰ দফা সম্পৰ্কত তেওঁলোকৰ যিখন কমিটি আছিল তেওঁৰ আগতো মই এই গোটেই বিষয়বস্তুটো মই নিকিবুৰ জামান হিচাপে তাত দাঙি ধৰিছিলোঁ আৰু স্পষ্ট কৰি দিছিলোঁ। আজি অন্তত এইখন যিখন কমিটি চৰকাৰে গঠন কৰিছে, 7খন কমিটি, তেওঁলোকে যিটো ৰিপৰ্ট ছাবমিট কৰিলে, এই ৰিপৰ্টটোৱে আমাৰ খিলঞ্জীয়া, প্ৰথম মই এই কথাখিনি কৈছোঁ এইকাৰণে যে খিলঞ্জীয়া যিখিনি অসমীয়া মুছলমান, মই খিলঞ্জীয়া বুলি নকওঁ, অসমীয়া মুছলমান বুলি নকওঁ, মই মোৰ যেনেকৈ অলপ আগতে আপুনি বৌদ্ধৰ বিভিন্ন গোষ্ঠীৰ কথা ক'লে, ময়ো ঠিক তেনেকৈ ক'ম যে আমি গৰীয়া, মৰিয়া, দেশী, জোলহা, এইসকল আমি থলুৱা যি অসমৰ খিলঞ্জীয়া মুছলমান। বৰাক উপত্যকাত 3টা গোষ্ঠী আছে, পুংগল, মাইমল আৰু কছাৰী মুছলিম, তেওঁলোকো কিন্তু খিলঞ্জীয়া।
তেওলোকৰ খিলঞ্জিয়া তেওলোকে কনভার্ট হোৱা আমাৰো ইয়াতে তেনেকুৱা দেশীয় কনভার্ট হোৱা গতিকে আজি এই মানুহখিনি যিটো দুৰৱস্থা কথা 2006 চনত মই আৰম্ভ কৰিছিলোঁ আজিৰ পৰা 18 বছৰ আগত সেই সময়ত কিন্তু মই আক্ৰমণ কৰিছিল পূৰ্ববংগৰ লগত এছাম গৰিয়া মানুহে গৰিয়া ডাঙৰ এখন মহাবিদ্যালয়ৰ অধ্যক্ষ আছিল এজন সংসদ আছিল তেওঁলোকে কিন্তু মোক আক্ৰমণ কৰিছিল তেতিয়া মই এটা কথাই কৈছিলোঁ যে আমাৰ গৰিয়া মৰিয়া গাঁওবিলাকৰ অঞ্চলত আপোনালোকে গুৱাহাটীত এচিড বহি এচিড থাকি সেই অঞ্চলবিলাকৰ মানুহে দুখ বেদনাটো বুজি পোৱা নাই য'ত ৰাস্তা ঘাট নাই লাইট নাই গতিকে এই কথা কোৱাৰ পাছত আমাৰ বহুত বিতৰ্ক হ'ল যাৰ পিছত এইটো মই ক্ৰমান্বয়ে লাগিলোঁ বহুত সংগঠন জন্ম হ'ল কিছু ব্যক্তি ওলাই আহিল তাৰপিছত অসম চৰকাৰে ইতিহাসত প্ৰথমবাৰৰ বাবে তাৰ আগতে যেতিয়া ইয়াতে সৰ্বানন্দ সোণোৱালৰ চৰকাৰ আছিল তেতিয়াও আমি যথেষ্ট পৰিমাণে তেওঁৰ ওচৰত এই আবেদন নিবেদন কৰিছিলোঁ কিন্তু আমাৰে গণগোষ্ঠীৰ এখন এজন বিশেষ ব্যক্তি সেই দলৰ লগতে সন্নিৱিষ্ট থকা ব্যক্তিয়ে গোটেই বিষয়টো আমাক মানে থানবান কৰি পেলালে তাৰপিছত সেই সময়ত বিত্তমন্ত্ৰী আছিল হিমন্ত বিশ্ব শৰ্মা তেওঁক মই ব্যক্তিগতভাৱে লগ কৰি আমাৰ সমস্যাৰ কথা তেওঁ গোটেই দিশটো মই বিশ্লেষণ কৰি দিছিলোঁ কাৰণ তেওঁ আমাৰ লগত একেলগে ছাত্ৰ সন্থা কৰা দিনৰ পৰা আমাৰ সমস্যাবিলাক তেওঁ অনুভৱ কৰিব পাৰিছিল কাৰণেই তেওঁ বিত্তমন্ত্ৰী থকা অৱস্থাতেই আমাৰ 100 কোটি টকা এই জৰীপ সম্পৰ্কীয় বিষয়বস্তুৰ লগতে অন্যান্য দিশৰ ক্ষেত্ৰত 100 কোটি টকা নিৰ্ধাৰিত কৰি দিয়াৰ পিছত তাৰপিছত মন্ত্ৰী আহিল ৰঞ্জিত দত্ত ৰঞ্জিত দত্ত এইটো বিষয়ে প্ৰচেষ্টা হাতত লওঁতে এই যিটো কথা আজি প্ৰশ্নটো আহিছে তেতিয়াও কিন্তু সেই শক্তিটোৱেই বিশেষ এজন ব্যক্তিয়ে কিন্তু আজি মই নামটো ক'বলৈ বিচৰা নাই কিন্তু এটা সময়ত গোটেইখিনি মই আপোনাক জনাম যে তেওঁ কিন্তু এই গোটেই বস্তু ধ্বংস কৰি পেলালে যি নহওক যেতিয়া সোণোৱাল চৰকাৰৰ দিনতে প্ৰচেষ্টো আৰম্ভ হৈছিল হিমন্ত বিশ্ব শৰ্মাই তাৰ কাৰণে টকা পইচাও দিছিল এতিয়া যেতিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহিল ভাৰতবৰ্ষৰ স্বাধীনতাৰ পিছৰ ইতিহাসত এটা লক্ষণীয় বিষয় যে হিমন্ত বিশ্ব শৰ্মাই এই অনুভৱটো তেওঁ অনুভৱ আগৰ পৰা কৰিছিল হয়তো সেনেকুৱা সুবিধা নাছিল তেওঁ আমাৰ সকলোকে মাতিলে মাতি নিয়াৰ পিছত আমাৰ লগত আলোচনা কৰিলে আমাৰ বক্তব্য আমি ৰাখিলোঁ এই বক্তব্য ৰখাৰ পিছত তেওঁ 7খন উপকমিটি কিয় গঠন কৰিলে যে আমাৰ গৰীয়া মৰিয়া দেশীসকলৰ অৰ্থনৈতিক সামাজিক ৰাজনৈতিক বা অন্যান্য সাংস্কৃতিক দিশৰ পৰা শৈক্ষিক দিশৰ আটাইবোৰ লৈ তেওঁলোকে আমাৰ বিষয়বস্তুটো যেতিয়া উত্থাপন কৰিব পাৰি তাৰ বাবে গৱেষণাৰ নিচিনাকৈ এই সংগঠন কমিটি বনালে আৰু তেওঁলোকে যথেষ্ট কষ্ট স্বীকাৰ কৰি বহু নথি পত্ৰ সংগ্ৰহ কৰি আজি অসমৰ মুখ্যমন্ত্ৰীৰ হাতত ইতিমধ্যে অৰ্পণ কৰিছে এতিয়া প্ৰশ্নটো হ'ল যে জৰীপ নোহোৱাকৈ প্ৰথম কিন্তু জৰীপটো লাগিবই জৰীপৰ লগে লগে আমাৰ জনগোষ্ঠীয় পৰিচয়টো লাগিব জনগোষ্ঠীয় পৰিচয় এনেধৰণে আজি মই ক্লেইম কৰিব নোৱাৰোঁ মই গৰীয়া বুলি যদিও মই গৰীয়া মৰিয়াজনো ক'ব নোৱাৰে মই মৰিয়া বুলি গতিকে দেশীসকলে কথাতে সুধিব খুজিছে প্ৰমাণ কিদৰে হ'ব প্ৰমাণ কিদৰে হ'ব এতিয়া প্ৰমাণ কৰাৰ কাৰণে আজি আমাৰ মানুহবিলাক একেটা এটা অঞ্চলত থাকে ধৰি লওক গৰীয়া মানুহখিনিৰ অঞ্চলটো কোন এতিয়া যদি মিক্স হৈছে কিন্তু সেইখিনি গৰীয়া মানুহে কোনো পূৰ্ববংগীয় লগত নাথাকে গৰীয়া মানুহখিনি পূৰ্ববংগীয় গাঁৱৰ লগত কিন্তু মিল হৈ যোৱা নাই গতিকে আমাৰ মানুহখিনি মৰিয়াসকল যিহেতু এম অ' বি চি মষ্ট এটা বেক ক্লাছ কাৰ্ড তেওঁলোকে আইডেণ্টিফাই আৰু দেশী মানুহৰ ক্ষেত্ৰত অলপ সমস্যা আছে তেওঁলোকে আটাই যদি দুৰ্ভাগ্য গোষ্ঠী আছে সেইটো হ'ল দেশী তেওঁলোকক সকলোৱে বাংলাদেশী বুলি ক'ব বিচাৰে অমুক ক'ব বিচাৰে কিন্তু যদি শুদ্ধ অসমীয়া অসমৰ আছে সেইটো দেশী জনগোষ্ঠী যোনে কোচ ৰাজবংশীৰ পৰা ধৰ্মান্তৰিত হোৱা গতিকে তেওঁলোকৰ কোনো অস্তিত্ব বিলুপ্ত হৈ গৈছে আৰু ইয়াৰ মূল কাৰণ হ'ল যে আজি আমাৰ অলপ আগতে কথাটো আহিছে আৰু পৰিসংখ্যা তেওঁলোক বেছি বেছি 1,42,00,000 তথাকথিত সংখ্যালঘু এই সংখ্যালঘু ভাৰতীয় সংবিধানৰ অন্তৰ্গত তাৰ ভিতৰত আমি কিমান আছোঁ গৰীয়া মৰিয়া দেশী জোলা মাইমল কছাৰী পুংগল লৈ পেলাই আমি আছোঁ 44,00,000 কিন্তু আমাৰ দুৰ্ভাগ্য কি আমাৰ আটাইবোৰ সিঁচৰিত হৈ আছে শিৱসাগৰ যদি 48,000 ডিব্ৰুগড় হৈছে 25,000 আমি নিজস্বভাৱে এজন বিধায়ক সংসদ আমি দিব জয়লাভ কৰাব নোৱাৰোঁ যদি জয়লাভ কৰাব নোৱাৰোঁ বিধানসভালৈ সংখ্যালঘুৰ নামত বিশেষ এটা গোষ্ঠীয়ে এটা বিশেষ গোষ্ঠীয়ে প্ৰতিনিধিত্ব তেওঁলোকে কৰি আছে 27,000, 28,000, 29,000 গতিকে কেন্দ্ৰীয় চৰকাৰ বা ৰাজ্য চৰকাৰৰ যিবিলাক সংখ্যালঘুৰ কাৰণে বেনিফিচিয়াৰিছে হওক অনুদানে হওক সেই অনুদান আৰু বেনিফিচিয়াৰিবিলাকৰ পলিচি তেওঁলোকে বনায় যাৰ কাৰণে আপুনি শিৱসাগৰটো ক'ব নোৱাৰে ডিব্ৰুগড়টো ক'ব নোৱাৰে ইয়াতে বিশেষ দুইকেইখনমান জিলাতে সেই অনুদানসমূহ যায় আৰু বেনিফিচিয়াৰীসমূহ যায় ইয়াতে ছিট ৰিজাৰ্ভেশ্যন থাকে শিক্ষানুষ্ঠানত মেডিকেলতো আছে মাইনৰিটি আমাৰ মানুহ আজিলৈকে কোনোবাই পাইছেনে গতিকে এই প্ৰশ্নবিলাকৰ কাৰণে এই সমস্যাটো আহিছে আৰু আজিৰ দিনত জৰীপটো এনেকৈ চৰকাৰে এটা এজেঞ্চিৰ থ্ৰুৱেদি ৰেজিষ্ট্ৰাৰ জেনেৰেলৰ পৰাও হেৰি লাগিব ইয়াৰ অনুমোদন লাগিব এটা এটা প্ৰচেছ আছে আৰু তাৰ পৰা কমিটিয়ে দিয়া ৰিপৰ্টসমূহ তেওঁলোকে আইনগত দিশ সাংবিধানিক দিশ সকলো নিশ্চয় পৰ্যালোচনা কৰিব কিন্তু আগতো ধৰক আমি এটাই সুখী এইখন চৰকাৰৰ দিনত অন্ততঃ এখন সভা পাতি এখন কমিটি বনাইছে আশ্বাস দিছে আৰু আমি বিশ্বাস
যে অন্তত আমাৰ মানুহখিনিৰ ফিউচাৰৰ কাৰণে এটা প্ৰটেকচন নিশ্চয় হ'ব বুলি আমি আশা কৰিব পাৰোঁ। ঠিক আছে, মই আকৌ আপোনাৰ কাষলৈ আহিম। মই শ্যামকান্ত মহন্ত আপোনাৰ কাষলৈ আহিছোঁ। এতিয়া কথাটো হ'ল, আপুনিও আমাৰ এই ষ্টুডিঅ'ৰ মজিয়াতে বহু সময়ত কৈছে যে এই দেখি হওক, গৰীয়া হওক, মৰিয়া হওক, আমি জোলহাসকলৰ কথাই হওক, যিসকল খিলঞ্জীয়া মুছলমান, এই খিলঞ্জীয়া মুছলমানসকলৰ কাৰণে চৰকাৰ দায়বদ্ধ হ'ব লাগে আৰু তেওঁলোকৰ জনগোষ্ঠীয় পৰিচয়টোৰ কথা আমি বাৰম্বাৰ কৈ আহিছোঁ যে আমি নিজে ব্যক্তিগতভাৱে অনুভৱ কৰোঁ যে জনগোষ্ঠীয় পৰিচয়টো খুবেই জৰুৰী। আজি যিটো আকৌ মই উনুকিয়াব খুজিছোঁ যে যিসকলে এই মুহূৰ্তত টেলিভিশ্যনৰ ছুইচ অন কৰিছে তেওঁলোককো জনাব খুজিছোঁ যে আমি টাই খামিয়াং বুলি ক'লে আমি এটা জনগোষ্ঠী বুজোঁ, তেওঁলোকৰ ধৰ্ম নুবুজোঁ। আমি যেতিয়া টাই ফাকে বুলি কওঁ, ফাকিয়ালসকলৰ কথা যেতিয়া কওঁ, আমি এটা জনগোষ্ঠী বুজোঁ, ধৰ্মৰ কথা নুবুজোঁ। কাৰণ ধৰ্মটো আমি আপোনা আপুনি গম পাওঁ যে তেওঁলোক বৌদ্ধ ধৰ্মাৱলম্বী লোক, গতিকে সেইটো আমি বুজি পাওঁ বা তেনেধৰণৰ বহু আছে। কিন্তু কথাটো হ'ল, আমি গৰীয়া বুলি আমি ক'লে মানুহে আপোনা আপুনি বুজে যে তেওঁলোক ইছলাম ধৰ্মাৱলম্বী। এতিয়া দেশী বুলি ক'লে হয়তো ক'ৰবাত এটা দ্বিধাবোধ থাকিব পাৰে, তেওঁলোক কি, তেনেধৰণৰ প্ৰশ্ন বহুতৰ মনত হয়তো আহে, আমাৰ মনলৈ নাহে। তেনেধৰণৰ কথা আমি স্পষ্টভাৱে জানো। এতিয়া মাইমল জোলহাৰ কথা কওঁতে, পোংগল বা কাছাৰী মুছলমানৰ কথা কওঁতেও তেনেধৰণৰ। গতিকে তেওঁলোকৰ জনগোষ্ঠীয় পৰিচয়টো আটাইতকৈ জৰুৰী যদিহে তেওঁলোকে বৰ্তি থাকিবলৈ হয় আৰু যদিহে তেওঁলোকৰ জনগোষ্ঠীয় নিৰাপত্তাটো বা স্বগোষ্ঠীয় নিৰাপত্তাটো তেওঁলোকে ধৰি ৰাখিবলৈ হয়। গতিকে সেই দিশটোত চৰকাৰখনে এতিয়া যিটো পদক্ষেপ লৈছে আৰু তাৰ লগতে আমি মন কৰিছোঁ যে বংগমূলীয়ক একাষৰীয়া কৰাৰো এটা চক্ৰান্ত বুলি আজি কেইবাগৰাকীও বংগমূলীয় আজি বিধায়কে তেওঁলোকে উল্লেখ কৰিছে, সেই কথাখিনিও আমি মন কৰিব লাগিব। গতিকে এই শ্ৰেণী বিভাজনেৰে আমি ইপ্সিত লক্ষ্যত উপনীত হ'ব পাৰিমনে, আমি তেওঁলোকক ন্যায্যতাখিনি দিব পাৰিমনে? ব্যক্তিগতভাৱে মই সৰুতে শিৱসাগৰতে ডাঙৰ হোৱা, চ' গৰীয়া মুছলমানসকলৰ লগতে ডাঙৰ হোৱা, মই যে ৰাজনীতি ইমান পাক চক্ৰ হিন্দু মুছলিমৰ খেলা বুজিয়া পৰা নাছিলোঁ। শিৱসাগৰত ডাঙৰ হওঁতে আমি ঈদলৈ যাওঁ, ঘৰত বিহুত আহে, পূজাত আহে, চ' এইভাগে আমি ডাঙৰ হোৱা, এই এটা সাম্প্ৰতিক পৰিৱেশত ডাঙৰ হোৱা আমি ব্যক্তি, চ' সেই হিচাপে আমাৰ মনটো তেনেকুৱাই। মই যেতিয়া সুবিধা পালোঁ গৰীয়া মুছলমানসকলৰ বা আমি বিভিন্ন সমলখিনি প্ৰমোট কৰিব চেষ্টা কৰিছিলোঁ। মাজতে আমি ৰঙালী নামৰ অনুষ্ঠান এটা কৰিবলৈ লৈছিলোঁ, তেতিয়া আমি বড়ো মিচিং ৰাজদীপ বাইলুঙে প্ৰথম এই আইডিয়াটো মোৰ মূৰত সোমাইছিলে। চ' আমি ৰঙালীটোত বড়ো মিচিং, কাৰ্বি, তিৱা, ডিমাচা, বিভিন্ন জাতি জনগোষ্ঠীৰ এটা মিলন সেতু হিচাপে দেখুওৱাৰ প্ৰচেষ্টা কৰিলোঁ আৰু এইবছৰটো এইটো অসম ইতিহাসতে বিগেষ্ট ইভেণ্টটো হ'ল। তেতিয়া আমি দেশীসকল যেতিয়া আছিক আছিক জামানহঁত আছিলে, ইমৰাণ হুছে ইমৰাণ দাহঁত আছিলে, তেওঁলোক সকলোৱে ক'লে যে আমাৰ দেশীসকলক সকলোৱে মিয়া বুলি কয়। আৰু মই একচুৱেলি ইমান নাজানিছিলোঁ দেশী কথা, আমি গৰীয়া কথা জানো, মৰিয়া কথা জানো, মই দেশী কথা নাজানিছিলোঁ। চ' তেতিয়া আমি তেওঁলোকৰ কথা পাতিলোঁ, আমি ৰঙালীত তাৰমানে দেশী মুছলমানৰ বিষয়ে এটা ডাঙৰ এক্সিবিশ্যন কৰিলোঁ 2017 চন। তেতিয়া বহু মানুহে গম পালে যে দেশী মুছলমান সকলো খিলঞ্জীয়া অসমীয়া। তাৰপিছত এইবাৰো 2021 চনত এটা বৃহৎ প্ৰদৰ্শন হ'ল, দেশী মুছলমানসকলে নিজৰ কৃষ্টি, তেওঁলোকৰ সংস্কৃতি, আটাইতকৈ তেওঁলোকৰ ক্ৰাফ্টছ এইবোৰ দেখুৱাইছিলে আৰু যথেষ্ট জনপ্ৰিয় হ'ল। ৰঙালী প্লেটফৰ্মৰ জৰিয়তে দেশীসকল যিটো কয় শ্ব' কল মেইন ষ্ট্ৰীমত আহিলে অসমীয়া থট প্ৰচেছত। কিন্তু মোৰ দৃষ্টিত আমি জাতীয়তাবাদী সত্তাত বিশ্বাস কৰোঁ। আমাৰ কাৰণে এটা শক্তিশালী অসমীয়া জাতিত এওঁলোক সকলো আছে, সকলো মিলি ধৰ্ম বৰ্ণ নিৰ্বিশেষে এটা অসমীয়া জাতি। সেই অসমীয়া জাতিৰ কাৰণে দেশীসকল বা গৰীয়াসকল, মৰিয়াসকলৰ কৃষ্টিৰ সংৰক্ষণ আৰু প্ৰসাৰ কৰাটো দৰকাৰ। দ্বিতীয়তে মই যদি ধৰ্মিক কথা চাব গ'লোঁ, কোনো দিনে মোৰ দৃষ্টিত আমাৰ খিলঞ্জীয়া মুছলমানসকলে বাকী অসমীয়া খিলঞ্জীয়াৰ কাৰণে শংকা কঢ়িয়াই অনা নাই। এইটো মই ৰুহ সত্যটো কৈছোঁ, যি ৰিয়েল পলিটিকেল ৰিয়েলিটি কোৱাটো মোৰ দায়িত্ব। অসমীয়া খিলঞ্জীয়া মুছলমানসকলে বাকীসকল লোকৰ কাৰণে কেতিয়াও তেওঁলোকক পলিটিকেল ৰাইট হৰণ কৰিব চেষ্টা কৰা নাই বা তেওঁলোকক যিটো হৈছে পূৰ্ববংগীয় মুছলমানসকলৰ যিটো জনসংখ্যা বিস্ফোৰণে বা আগ্ৰাসনে যিটো কৰিলে সেইটো নাই, সেইটো ৰিয়েলিটি, সেইটো সঁচা। আৰু সেইকাৰণে অসমীয়া বৃহত্তৰ অসমীয়া সমাজত খিলঞ্জীয় মুছলমানৰ এটা সুকীয়া পৰিচয় আছে আৰু সেই পৰিচয়টো দাঙি ধৰা আমাৰ দায়িত্ব। সেইকাৰণে আমি ৰঙালী কৰিছোঁ, সেইকাৰণে আমাৰ এই প্ৰক্ৰিয়া, মই বহুত টিভি শ্ব' কৰিলোঁ, প্ৰগ্ৰেমো কৰিলোঁ, আমি চেষ্টা কৰিছোঁ কেনেকৈ কৰিব পৰা যায়। এই কথাটো মাননীয় মুখ্যমন্ত্ৰীৰ লগতো মই বহুতবাৰ পাতিছোঁ, বহুত ক্লজলি পাতিছোঁ এই কথাখিনি। তেখেতে হিজ কোৱাইট ক্লিয়াৰ, তেখেতে বিচাৰিছে যে আমি যে এই চক গৰীয়া মুছলমানৰ সম্পদসমূহ আছেনে, গৰীয়ালৈ মুছলমানলৈ মই বহুত পলিটিক্স শিৱসাগৰত দেখিছোঁ, কিন্তু গৰীয়া মুছলমানৰ সম্পদক ৰক্ষা কোনো প্ৰচেষ্টা মই দেখা নাই। দেশীসকলৰ কথাটো নাজানিছিলোঁ, ইমান গাল এমিনিটি আহিছিলে আমিয়ে গম পোৱা নাছিলোঁ, আমি যে ইমান আমি ইমান এক্টিভ ছ'চিয়েল মিডিয়া বা টিভিত এক্টিভ মানুহে বহুৱে নাজানে দেশী মুছলমানসকল ইমান পুৰণা কাকচাৰীৰ পৰা কনভাৰ্ট হ'ল। তাৰমানে কি, ইমান দিন ৰাজনীতি হ'ল কিন্তু একো কাম নহ'ল। গতিকে
গতিকে এটো যেটো হিমন্ত বিশ্ব শর্মাৰ প্ৰক্ৰিয়া লৈছে বহু ভাবি চিন্তি লোৱা এটা প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াৰ জৰিয়তে তেখেতে অসমীয়া খিলঞ্জীয়া সত্যটো প্ৰমোট কৰিব বিচাৰিছে আৰু খিলঞ্জীয়া সত্যটো এইটো পলিটিকেলি কিমান ৰাইট আই ডু নট নো কিন্তু তাতকৈ ডাঙৰ হৈছে এখন এখন জাতি গঠনৰ কাৰণে এইটো জাতিৰ সন্মান হিচাপে অসমীয়া জাতিৰ সন্মান হিচাপে অসমীয়া খিলঞ্জীয়া মুছলমানসকলৰ অৱদান আমি স্বীকৃতি দিব লাগিব আৰু তাৰ কাৰণে প্ৰথম কামটো কৰা হৈছে এই জৰীপ কৰা কাৰণ জৰীপটো পচিবল হয় জৰীপটো এটা আৰু এইটো মোৰ দিছিল হিমন্ত বিশ্ব শর্মাই এইটো কৰাব আজিকালি মেপিঙৰ ব্যৱস্থা আছে ডকুমেণ্টেশ্যন আছে জৰীপটো কৰিব লাগে মই কেইটামান ক'ব বিচাৰিছোঁ কি কৰাটো বিচাৰিছোঁ মই এজন প্ৰজেক্ট ষ্ট্ৰাকচাৰিং মানুহ হিচাপে কি কৰাটো বিচাৰিছোঁ এটা আছে প্ৰথম জৰীপটো কৰাৰ পিছত আমি নেক্সট পাৰ্টটো সেইসকল ব্যক্তিৰ সমস্যাটো ক'ত সমস্যা তেওঁলোকৰ কৃষ্টিৰ সংৰক্ষণ ঐতিহাসিক সমলবোৰ মিউজিয়াম এটা আছেনে নাই তেওঁলোকৰ কৃষ্টি প্ৰসাৰৰ কাৰণে বিশেষ ব্যৱস্থা হৈছেনে নাই তৃতীয়তে চাকৰি বাকৰি কথা এটা আছে চাকৰি বাকৰি অকণমান বহু বহু পৰিমাণে উপেক্ষিত হৈ আছে আৰু এটা এখন কাউন্সিল হৈ এখন লোক ডেভেলপমেণ্ট কাউন্সিল হ'ব পাৰে নেকি ডেভেলপমেণ্ট কাউন্সিল স্পেচিফিক এজেণ্ডাৰ মেণ্ডেট মেণ্ডেটটো মই কৈছোঁ সংৰক্ষণ মিউজিয়ামে হওক সংস্কৃতিৰ সংৰক্ষণ প্ৰসাৰ আৰু আৰু ইকনমিক এক্টিভিটিৰ কাৰণে এটা প্ৰসাৰ মেকানিজিম এই গোটেইখিনি মোৰ মতে ইকনমিক এংগলটো আনিব লাগিব সংৰক্ষণটো আনিব লাগিব আৰু আটাইতকৈ দৰকাৰী জৰীপটো কৰি পেলাই এই প্ৰক্ৰিয়াটো এটা ষ্টেট স্পনচৰ্ড ছিষ্টেম কৰিব লাগিব আৰু গোটেইকেইটা কমিউনিটি লিডাৰবোৰ মই কৈছোঁ ইয়াত হওক চৰকাৰে সদিচ্ছা দেখুৱাইছে তাৰ বিনিময়ত চৰকাৰে অলপমান আশাও কৰিব যে তেওঁলোকক মানে যে সদায় ভাবে যে কোনো ভোট নিদিয়ে ৰাজনৈতিক হিচাপে মই ক'বই লাগিব চবে ভাবে যে ভোটটো নিদিয়ে নিদিয়া সেই সেইটো এটা সমস্যা আছে চ' কিন্তু তাৰ মাজত চৰকাৰৰ দায়িত্ব তেওঁলোকৰ গুডউইল ৰখাটো কমিউনিটিৰ দায়িত্ব তেওঁলোকৰ কোনো তাল এফালে নাবাজে এটা কথা মই আজি ক'ব বিচাৰিছোঁ কাৰণ চাওক মই ক্লিয়াৰলি কথা কওঁ সেইকাৰণে হয়তো আমি এই মঞ্চতে সদায় ইলেকশ্যন ৰিজাল্ট প্ৰেডিক্ট কৰিব পাৰোঁ কেলে কাৰণ আমি পলিটিক্সটো বুজি পাওঁ আজি পলিটিক্সটো মই এটা কৈছোঁ চৰকাৰে কিন্তু কোনো তাল এফালে নাবাজে যে এই এনেকুৱা এটা ভাৱ হয় আমাৰ মৰমৰ আমাৰ খিলঞ্জীয়া মুছলমানসকলক বিজেপিক ভোট নিদিয়ে বুলি ভাৱ এটা হয় সেই ভাৱটোৰ কাৰণে হয়তো বহুখিনি কথা আছে ৰাজনৈতিক এটা অংগ থাকিব পাৰে ঠিক আছে কিন্তু হ'লেও তাৰ বিয়ণ্ড অভিভাৱক হিচাপে দায়বদ্ধতা থাকিব আৰু দায়িত্ব মই ভাবোঁ যে চৰকাৰে ৰাইজৰ আশ্বাস জন্মিলে সক্ষম হ'ব তেওঁলোকৰ কাৰ্যৰ জৰিয়তে আশ্বাস জন্মাওক আৰু খিলঞ্জীয়া মুছলমান ৰাইজৰ ৰাজনৈতিকভাৱে কেনেকৈ কৰিব পাৰে কৰক কিন্তু এটা কথা দৰকাৰী হৈছে বৃহত্তৰ খিলঞ্জীয়া ৰাইজে অসমৰ স্বাৰ্থৰ কাৰণে বহুখিনি কাম কৰিছে আৰু অনাগত দিনত সেইটো স্বীকৃতি দি সংৰক্ষণ কৰাৰ দৰকাৰ মই আকৌ আহিম আপোনাৰ কাষলৈ আমাৰ মাজত নুল চুলতান ডাঙৰীয়াও আছে কিন্তু মই অকণমান সময়ৰ কাৰণে উৰিষ্যালৈ যাব খুজিছোঁ নিবন্ধকাৰ তথা আই আৰ এছ বিষয়া আশিক জামান আমাৰ সৈতে সংযুক্ত হৈছে আৰু দেশী জনগোষ্ঠীৰ এগৰাকী সন্তান হিচাপে তেখেতে আমি প্ৰায় কথা পাতোঁ যে খিলঞ্জীয়াসকলৰ সমস্যাসমূহ কি ধৰণে লাঘৱ কৰিব পাৰি আৰু দেশী জনগোষ্ঠীৰ এতিয়া পৰিচয়ৰ সংকট আমি কিছুদিন পূৰ্বে ধুবুৰীৰ যি আমি ৰঙামাটি মছজিদ এটা ঐতিহাসিক পানবাৰী ৰঙামাটিৰ বুলি পানবাৰী মছজিদ ৰঙামাটিৰ সেই তালৈ আমি গৈছিলোঁ আৰু তালৈ যাওঁতে যথেষ্ট উষ্মা প্ৰকাশ কৰিছিল যথেষ্ট ক্ষোভ প্ৰকাশ কৰিছিল যিসকল দেশী জনগোষ্ঠীৰ লোক তেওঁলোকক সমিতিৰ পৰা তেওঁলোকক বাহিৰত ৰখাৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ কথা বতৰা সেই মছজিদ যি মছজিদ তেওঁলোকৰ উপৰিপুৰুষৰ পৰা দিনৰ পৰা আছে আমি ৰঙামাটিৰ ফুটেজ আছে আমি দেখুৱাব পাৰোঁ অকণমান সেই মছজিদটো দেখুৱাই দিলে আমি ভাল হ'ব মই অকণমান সময় আশিক জামান আপোনাৰ কাষলৈ আহিছোঁ এই যে পৰিচয়ৰ সংকট এই যে ভাবুকি এটা সময় ৰাজনৈতিক অধিকাৰ সকলো খৰ্ব হ'ল সকলো নোহোৱা হ'ল এতিয়া শ্যামকানু মহন্তই ৰঙালীৰ জৰিয়তে যেতিয়া প্ৰথমটো অনুষ্ঠান কৰিছিল খানাপাৰাত তেতিয়া মই যেতিয়া দেখিছিলোঁ দেশী জনগোষ্ঠী বুলি কৈছে ময়ো তেতিয়া ব্যক্তিগতভাৱে ক'বই লাগিব অকপতে ক'ব লাগিব আমাৰো ভুল নিজৰ জনগোষ্ঠীক আমি চিনি নাপাওঁ বুজি নাপাওঁ তেতিয়া যেতিয়া লগ পালোঁ সেই অনুষ্ঠানত মই দেখিছিলোঁ যে সেন্দুৰ খেলাৰ পৰা আৰম্ভ কৰি বহু পুৰণি যিসমূহ ৰীতি নীতি সকলোবোৰ তেওঁলোকে অতি সযতনে নিজৰ বুকুত জীয়াই ৰাখিছে কিন্তু বহিৰ্বিশ্বই নাজানে তেওঁলোকৰ মাজৰ পৰা কথাখিনি ওলাই যোৱা নাছিল আমি প্ৰথমবাৰৰ কাৰণে আমি দায়বদ্ধতাৰে ক'ব খোজোঁ সেই অনুষ্ঠান আমি যেতিয়া কৰিছিলোঁ তাৰ পিছৰ পৰাই দেশী জনগোষ্ঠীৰ সৈতে এটা সম্পৰ্ক স্থাপন বিভিন্ন অনুষ্ঠানলৈ আমি গৈছোঁ বুজিবলৈ যত্ন কৰিছোঁ আপোনাকো আমি মাজে সময়ে পাইছোঁ কথাবোৰ পাতিছোঁ গতিকে এই যিটো পদক্ষেপ এই পদক্ষেপৰ অনাগত দিনত যদি আমি কওঁ যে কেনেধৰণৰ পৰিৱৰ্তন সাধন হ'ব বুলি আপুনি ভাবে হয় ধন্যবাদ একচুৱেলি 2009 চনত মই যেতিয়া প্ৰথম অসমৰ খিলঞ্জীয়া মুছলমানৰ ইতিহাস বুলি এটা ছিৰিজ লিখিছিলোঁ আমাৰ অসমত তেতিয়া আপুনি আচৰিত হ'ব নেকি যেমন ডাঙৰীৰ দৰে দেশী মানুহ গৰীয়া মানুহে মোক বেয়া পাইছিলে কাৰণ এতিয়াও ধৰ্মান্ধতা বুলি কওক বা ধৰ্মীয় গোড়ামী বুলি কওক মুছলমান মানুহৰ মাজত এতিয়া পৰিচয় আইডেণ্টিটিৰ কনচেপ্টটো ক্লিয়াৰ হোৱা নাই এতিয়াও মানুহে ভাবে যে মুছলমানৰ এটাই আইডেণ্টিটি ধৰ্মীয় আইডেণ্টিটি আপুনি ক'ব ঠিক আছে
তো এতিয়া মুসলমানৰ এইটো ধাৰণাই আছে যে মুসলমান মানুহৰ পৰিচয় এটাই হ'ব, সেইটো ধৰ্মীয় পৰিচয়, তাৰ বাহিৰে বেলেগ কোনো পৰিচয় থাকিব নোৱাৰে। কিন্তু এইটো একচুৱেলি এটা বহুত ভুল ধাৰণা, খালি মানে বাস্তৱিক পইণ্টৰ পৰাই ভুল নহয়, ইভেন ইছলামিক মানে দৃষ্টিভংগীৰ পৰাও এইটো ভুল ধাৰণা। কাৰণ প্ৰফেট মহম্মদ ছাল্লাল্লাহু আলাইহি ৱাছাল্লাম নিজৰে মানে ট্ৰাইবৰ বিষয়ে তেওঁৰ বহুত কথা আছে, এইবোৰ আমি বলে মানে নকওঁ ইয়াত। তো মূল কথাটো হ'ল যে প্ৰথম যেতিয়া আমি লিখা মেলা আৰম্ভ কৰোঁ বা এটা সজাগতা আৰম্ভ কৰোঁ, তেতিয়া বহুত গৌৰীয়া মৰিয়া বা দেশী মানুহে মোক অপোজ কৰিছিলে, ফোন কৰি গালি পিছালি দিছিলে। কিন্তু এতিয়া লাহে লাহে মানুহৰ ধাৰণাটো চেঞ্জ হৈ আছে। গতিকে মই ভাবোঁ যে প্ৰথম আপুনি যিটো কৈছে, মই এটাৰ লগত একা যে টাইফাকে বুলি ক'লে আমি টাইফাকে বুদ্ধ ধৰ্মী বুলিতো নকওঁ, আহোম হিন্দু বুলিতো নকওঁ। গতিকে এই খিলঞ্জীয়া মুছলমান বুলি যিটো শব্দ আছে, মানে সেই বস্তুটো একচুৱেলি আঁতৰাই দিব লাগে। আৰু আমাৰ পৰিচয়টো আমাৰ গোষ্ঠীগত পৰিচয় লাগে, আমাৰ এথনিক আইডেণ্টিটিও হ'ব লাগে। যি গৰীয়া সি গৰীয়া, যি মৰিয়া সি মৰিয়া, যি দেশী সি দেশীয়ে, তাৰ লগত দেশী মুছলমান আকৌ ক'ব কোৱাৰ কোনো প্ৰয়োজন নাই বুলি মই ভাবোঁ। যেতিয়ালৈকে আমি এইটো ফ'কাছ নকৰিম, তেতিয়ালৈকে ৰিলিজিয়াছ এংগেলটো সদায় থাকি যাব, আৰু ৰিলিজিয়াছ এংগেলটো থাকিলে এই বিভেদ ভাৱ এটা থাকিব। কিন্তু ৰিলিজিয়াছ এংগেলটো যিটো ধৰ্মীয় দিশটো, সেইটো সেই দিশটো পৰিহাৰ কৰিব নোখোজা কিন্তু মানুহ আছে, সেইটো এটা ডাঙৰ কথা। ধৰ্ম তেওঁৰ যিকোনো হ'ব পাৰে, আৰু ধৰ্মক মান্যতা, তেওঁ নিজে নিজৰ ধৰ্মক শ্ৰদ্ধা কৰে, ভক্তি কৰে, মান্যতা দিয়ে, সেইটো তেওঁৰ বেলেগ প্ৰসংগ। কিন্তু বহুতে এৰিব নোখোজে যে এইটোহে আমাৰ পৰিচয়, আমি বিশ্বৰ মুছলমান। এই ধৰণৰ কথা বতৰাবোৰে বহু সময়ত আউল লগায় এই কথাবোৰত। হয় হয়, একে মই একমতে লগত এইটো কথাই মই কৈ আছো। এতিয়া চাপোজ আটাইতকৈ ভাল উদাহৰণ মই প্ৰায়ে দি থাকোঁ, সেইটো হ'ল বড়ো মানুহৰ উদাহৰণ। এতিয়া বড়োৰ মাজত খ্ৰীষ্টান আছে, বড়োৰ মাজত হিন্দু আছে, বাথৌ হিন্দু আছে, মুছলমানো আছে, কিছু বহুত কম পৰিমাণত। কিন্তু সিহঁতে নিজকে কেতিয়াবাতো বড়ো হিন্দু বড়ো খ্ৰীষ্টান বুলি নকয়, বড়ো বুলিয়ে কয়। গতিকে গৰীয়াবোৰ গৰীয়া মুছলমান বুলি কোৱাৰ কোনো প্ৰয়োজন নাই, দেশী মানুহ দেশী মুছলমান বুলি কোৱাৰ কোনো প্ৰয়োজন নাই। নিজৰ নিজৰ এথনিক আইডেণ্টিটিৰ ওপৰত পৰিচয়টো দিয়া উচিত বুলি মই ভাবোঁ। দ্বিতীয়তে এটা বস্তু ইয়াত স্পষ্ট কৰিব লাগিব, মুছলমান বুলি কোৱাৰ লগে লগে যিটো এটা বিভাজনৰ কথা বা অভিযোগ আমাৰ বিৰুদ্ধে উত্থাপিত হৈ থাকে, সেই বিষয়ে মই কওঁ যে এই পজিশ্যনিংটো বন্ধ কৰিব লাগে। মানে আমি প্ৰায়ে খিলঞ্জীয়া মুছলমানৰ কথা কৈ লগত মানে পূৰ্ববংগীয় মূলৰ মুছলমানৰ কথাটো মানে লগালগ আনি দিওঁ, মানে তাত বা এটা কণ্ট্ৰাষ্টত আনো। মানে মই নাভাবোঁ যে আজি আমি যদি দেশী জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতি উদ্ধাৰৰ কাৰণে যদি কাম কৰি আছোঁ, এইটো কাৰোবাৰ কাৰোবাৰ এগেষ্টত পজিশ্যনিং কৰি আছোঁ বুলি মই নাভাবোঁ, বা কোনো এনেকৈ কৰা নাই যে আমি কোনোবা বেলেগ কোনোবা ভাষা ভাষী বা জনগোষ্ঠীৰ মানুহৰ বিৰুদ্ধে আমি আমাৰ সংস্কৃতি আমাৰ ভাষাক হেৰি কৰি স্থাপন কৰিম বা প্ৰতিষ্ঠিত কৰিম, এনেকুৱা আমি কেতিয়াও ভাবি বা কোনো ভাবি কৰা নাই। এটা দুখ লগা কথা হ'ল যে ইমান ডাঙৰ এটা পুৰণা এটা জনগোষ্ঠী যি নিজৰে পৰিচয় হেৰুৱাই আজি সকলো হেৰুৱাইছে, ক'ব গ'লে যি জাতিৰ পৰিচয় নাথাকে তেওঁ একো নাথাকে। গতিকে সেই পুনৰুদ্ধাৰ কৰাৰ বস্তুটো কাৰো এগেইনষ্টত পজিশ্যনিং নহয়, মানে এই বস্তুটো যাতে ভুল ধাৰণাৰ সৃষ্টি নহয়। তৃতীয় নম্বৰ তৃতীয় পইণ্টটো মোৰ হ'ল যে হয়, ইমান বছৰে উপেক্ষিত হৈ আছিলে এই গৰীয়া মৰীয়া দেশীয় সকলো জনগোষ্ঠী, অসমৰ যিখিনি ইছলাম ধৰ্মী খিলঞ্জীয় জনগোষ্ঠী আছে, এইখিনি এক ধৰণৰ ৰাজনৈতিকভাৱে হওক বা চৰকাৰৰ দৃষ্টিকোণৰ পৰা এক ধৰণৰ উপেক্ষিত হৈ আছিলে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰক এইকাৰণে ধন্যবাদ দিব লাগিব যে স্বাধীনতাৰ পিছত এটা প্ৰথমবাৰ এটা প্ৰচেষ্টা আৰম্ভ হৈছে যে এই জনগোষ্ঠীসমূহক এটা সংৰক্ষণৰ, সিহঁতৰ সংস্কৃতি, সিহঁতৰ কালচাৰ, সিহঁতৰ ভাষা, সিহঁতৰ অৰ্থনৈতিক যিখিনি এছপিৰেশ্যন, সেইখিনিৰ বিষয়ে ডিছকাছ কৰা আৰু আলোচনাৰ মাজেদি সংৰক্ষণৰ এটা ব্যৱস্থা কৰাৰ প্ৰয়োজনীয়তা আহি পৰিছে বা চৰকাৰৰ ইণ্টাৰেষ্ট দেখুৱাইছে, তাৰ কাৰণে আমি সকলোৱে নথৈ আনন্দিত হৈছোঁ। এতিয়া কথাটো প্ৰতিবেদন সাতটা উপ সমিতিয়ে যি প্ৰতিবেদন দিলে, সেই প্ৰতিবেদনৰ ভিত্তিত এতিয়া চৰকাৰে আগন্তুক পদক্ষেপ ল'ব। কিন্তু তাৰ কাৰণে মই এতিয়া আটাইতকৈ ডাঙৰ প্ৰশ্নটো যিটো আহিছে যে জৰীপৰ কথা উঠিছে, যে জৰীপ এতিয়া কেনেকৈ কৰিব, এতিয়া অলপ আগত দেখিব যে মানে কৈছে মই গৰীয়া, কিন্তু মই কেনেকৈ প্ৰমাণ কৰিম যে মই গৰীয়া। কিন্তু ইয়াৰ এটা বস্তু চাব, মৰিয়াবোৰে কিন্তু প্ৰমাণ কৰিব পাৰিব, কাৰণ মৰিয়াসকল অলৰেডি OBC, মৰিয়াসকলৰ এটা এটা ডেভেলপমেণ্ট কাউন্সিল আছে, এই ডেভেলপমেণ্ট কাউন্সিলে এটা হেৰি দিয়ে, চাৰ্টিফিকেট দিয়ে মৰিয়া বুলি। গতিকে যি মানুহৰ মৰিয়া তেওঁৰ এটা চাৰ্টিফিকেট পাব। গতিকে মই ভাবোঁ যে প্ৰতিটো জনগোষ্ঠী, প্ৰতিটো খিলঞ্জীয়া জনগোষ্ঠী অসমৰ একাধিক এটলিষ্ট ডেভেলপমেণ্ট কাউন্সিল থাকিব লাগে, যাতে এই যেতিয়া চিহ্নিত হ'ব মানুহবোৰ, জৰীপ যদি হয় বা জৰীপ যদি হয় তেতিয়াহ'লে খালি চৰকাৰে কেনেকৈ কৰিব,
গতিকে স্থানীয় যদি এটা হেৰি থাকে এটা এটা বোর্ড থাকে এটা যদি এন্টিটি থাকে যেটোৱে আইডেন্টিফাই কৰিব লোকেলি মানুহৰ তেতিয়াহলে মোৰ মতে এইটো এটা বিৰাট সুবিধাজনক কথা নাই এটা এতিয়া ইয়াৰ মাজতে আশিক জামান বা মই সকলোৱে দৃষ্টি আকৰ্ষণ কৰিব খুজিছো এটা বিষয় যে মই অকণমান সময় আগতে কৈছিলো অনুষ্ঠানলৈ অহাৰ পূৰ্বে যে এজনে লিখিছে যে সৰুৰে পৰা আমি দেখি আহিছো এখন গাঁও বংগমূলীয় লোকৰ মুছলমান বুলিয়ে তেওঁলোকক জনা হয় কিন্তু তেওঁলোকৰ নতুন প্ৰজন্মই এতিয়া নিজকে গৰিয়া বুলি পৰিচয় দিয়ে কথাটো শুনি ল'ব এতিয়া খিলঞ্জীয়া মুছলমানৰ সৈতে বৈবাহিক সম্বন্ধ আৰু সামাজিক আদান প্ৰদান তেওঁলোকে কৰিছে কিন্তু লগতে এইটোও কৈছে যে ফেমিলি ট্ৰি খুচৰিলে বহু কথা ওলাই পৰিব গতিকে এনেকুৱাও হৈছে নেকি বা হ'ব নেকি সেই আশংকাও আছে নেকি কাৰণ এতিয়া চাওক প্ৰথম কথা হ'ল যে পূৰ্ববংগীয় মূলৰ লোকসকলৰো হয়তো জৰীপ হ'ব যিসকল ভাৰতীয় নাগৰিক তেওঁলোকৰো জৰীপ হয়তো হ'ব মই পুনৰ কৈছোঁ কিন্তু কথাটো হ'ল যিসকল খিলঞ্জীয়া যিকেইটা খিলঞ্জীয়া জনগোষ্ঠী আছে দেশী মাইমল জোলহা হওক বা আমাৰ গৰিয়া হওক মৰিয়া হওক ইয়াৰ মাজত বহুতে আমি মন কৰিছোঁ আনহে নালাগে মই নিজেও বহু ঠাইলৈ যাওঁতে আমাৰ আগতে অভিযোগ কৰে যে তেওঁলোকে নিজকে দেশী সজাব খুজিছে তেওঁলোকে বহুতে নিজকে গৰিয়া সজাব খুজিছে বহু বছৰ আছে কথা বতৰাৰ বহুখিনি পৰিৱৰ্তন হৈছে ভাৱ ভংগীমাৰ পৰিৱৰ্তন হৈছে আদব কায়দাৰ পৰিৱৰ্তন হৈছে গতিকে তেওঁলোক সম্পৃক্ত হৈ পৰিছে সেই তেনেধৰণৰ এটা ভাবুকিও ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকে উপলব্ধি কৰিছে বহুতে কৈছে উজৰ আপত্তি কৰিছে মই দেশী লোকৰ গাঁৱলৈ যাওঁতেও কৈছে গৰিয়া বা মৰিয়া লোকসকলেও এনেধৰণৰ কথা বতৰাবোৰ কেতিয়াবা কয় গতিকে আমি নথিভিত্তিক কেতবোৰ কথাও চাব লাগিব তেওঁলোকৰ যিটো বংশবৃক্ষৰ কথাও আহি পৰিব যিটো এন আৰ চিত হৈছিল এই এনেধৰণৰ কথা বতৰাবোৰো প্ৰাসংগিকতা থাকিব নেকি চব দুটা কমিউনিটি যদি অচৰাচৰি থাকে তেতিয়াহ'লে বৈবাহিক সম্পৰ্ক হোৱাটো স্বাভাৱিক কথা এইটো একো আচৰিত কথা নহয় দ্বিতীয়তে বংগীয় মূলৰ মানুহবোৰৰ যিটো অসমীয়া ভাষা সংস্কৃতি গ্ৰহণৰ যিটো প্ৰক্ৰিয়া মাজেদি চলি আছে সেই বস্তুটোকো আমি সমূলীয়া নস্বাত কৰিব নোৱাৰোঁ এইটো ক্ষেত্ৰত কাৰণ তেওঁলোকে এটা প্ৰচেছৰ মাজেদি অসমীয়া ভাষা এটা শিকি আছে বা অসমীয়া গ্ৰহণ কৰিছে সংস্কৃতি গ্ৰহণ কৰিছে আৰু নিজকে অসমীয়া হিচাপে আগুৱাই লৈ গৈ আছে গতিকে এই প্ৰক্ৰিয়াটোক আমি টোটেলি নস্বাত যদি কৰোঁ আজি তেতিয়াহ'লে এইটো অন্যায় কৰা হ'ব এইটো কমিউনিটিৰ লগত আৰু দুই নম্বৰ কথা যে অচৰাচৰি দুটা কমিউনিটি যদি থাকে তাৰ মাজত বৈবাহিক সম্পৰ্ক কেতিয়াবা বা জেনেৰেলি হয় এতিয়া কথাটো হ'ল যে সেই তেনেকুৱা ধৰণৰ কোনো ফেমিলি যদি থাকে তেওঁলোকক কি কৰা হ'ব কি নকৰা হ'ব সেইখিনি মই ভাবোঁ জনগোষ্ঠীয় সংগঠনবোৰ আৰু চৰকাৰে মিলি বহি পেলাই এটা সিদ্ধান্ত ল'ব পাৰে আৰু মোৰ মতে এটা লিবাৰেল সিদ্ধান্ত লোৱাটো ভাল হ'ব দ্বিতীয়তে কথাটো হ'ল যে আকৌ মই কৈ আছো যে জৰীপৰ কথা উঠিলে বা গৰিয়ামৰীয়া দেশীৰ কথা উঠিলে ওতঃপ্ৰোতভাৱে যাতে মানে বংগীয় মূলৰ মানুহক এজ এ থ্ৰেট হিচাপে বা হেৰি হিচাপে মানে এটা পজিশ্যনিং কৰা নহয় মানে এই বস্তুটো কৰিলে মূল আন্দোলনটো আমাৰ যিটো সংস্কৃতি ৰক্ষা বা সংস্কৃতি পুনৰুদ্ধাৰৰ যিটো আন্দোলন মানে সেই বস্তুটো অলপ বেলেগ ফালে আশিক জামান হয় মই বুজি পাইছোঁ গম পাইছোঁ আকৌ এটা খেলিমেলিৰ সৃষ্টি হ'ব মই আকৌ আপোনাৰ কাষলৈ আহিম আশিক জামান আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক কেইবাটাও গুৰুত্বপূৰ্ণ কথা তেওঁ কৈছে মই এইবাৰ এগৰাকী সাংস্কৃতিক কৰ্মী তথা চলচ্চিত্ৰ প্ৰযোজক নুৰুল চুলতান ডাঙৰী আমাৰ মাজত আছে মই আপোনাৰ কাষলৈ আহিছোঁ এতিয়া সাংস্কৃতিক দিশবোৰ মই এটা কেমেৰা সাজু কৰিবলৈ অনুৰোধ জনাইছোঁ মোৰ সতীৰ্থসকলক মই কেইখনমান ফটো বা আলোকচিত্ৰ দেখুৱাব খুজিম আৰু এই আলোকচিত্ৰ দেখুওৱাৰ কেইবাটাও কাৰণ আছে এইখন আচলতে প্ৰতিবেদন এইখন জনসংখ্যাৰ যিবোৰ বিস্ফোৰণ বা জনসংখ্যাৰ ভিত্তিক যিবোৰ কথা বতৰা শেহতীয়াভাৱে এই সমিতিখনে প্ৰস্তুত কৰিছে যাৰ অধ্যক্ষৰ দায়িত্বত আছে ইলিয়াছ আলী ডাঙৰীয়া মই সেই তেওঁ যুগুত কৰা প্ৰতিবেদনৰ মই কেইখনমান আলোকচিত্ৰ আপোনালোকক দেখুৱাব খুজিম ইয়াৰ পৰা বহু কথা আপোনালোকে উমান পাব যে আমাৰ যিসকল খিলঞ্জীয়া জনগোষ্ঠীয় লোক তেওঁলোকৰ সাংস্কৃতিক পৰিক্ৰমা তেওঁলোকৰ সমাজ ব্যৱস্থা কেনেধৰণৰ কি কথা এইখিনি আপোনালোকে এটা আভাস পাব মই দেখুৱাম মই নুৰ চুলতান ডাঙৰীয়া আপোনাৰ কাষলৈ আহিছোঁ গতিকে এই সাংস্কৃতিক দিশবোৰ যিবোৰ এতিয়াও পুনৰুজ্জীৱিত কৰাৰ কাৰণে এটা আপোনালোকৰ দৰে বহু ব্যক্তিয়ে এটা চেষ্টা চলাই আছে তাৰ লগতে বহুতৰ মাজত এইখিনি প্ৰায় লুপ্ত হ'বলৈ গৈ আছে সেইখিনি উদ্ধাৰ যিটো শ্যামকানু মহন্তই ক'লে যে অৰ্থ আমি ঐতিহাসিক কেতবোৰ চিহ্ন ঐতিহাসিক কেতবোৰ ধৰোহৰ আমি নিশ্চয় সন্মুখলৈ আনিব লাগিব সাংস্কৃতিক পৰিক্ৰমাবোৰ মানুহক দেখুৱাব পাৰিব লাগিব গতিকে আপুনি সেই জৰীপ বা প্ৰাৰম্ভিক জৰীপত আপুনি কি পাইছে প্ৰতিবেদনত কি কি তথ্য সন্নিৱিষ্ট কৰিছে মই প্ৰথমেই আপোনাৰ ND24 চেনেলৰ যোগেদি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ তেখেতে স্বাধীনতা 75 বছৰৰ পিছত অসমীয়া মুছলমান লোকসকলৰ মনৰ কথা আলাপ আলোচনাৰ যোগেদি শুনি আৰ্থ সামাজিক বিকাশৰ পদক্ষেপ গ্ৰহণ কৰিছে আৰু মই নিজে সাংস্কৃতিক আইডেণ্টি গ্ৰুপ যিটো তাৰ সদস্য আমাৰ জ্যেষ্ঠ সাংবাদিক ৱাজবী হুছেইন ডাঙৰীয়া চেয়াৰমেন সাহিত্যিক ইমৰাণ হুছেইন ডাঙৰীয়া সদস্য আমি ৰিপৰ্ট প্ৰস্তুত কৰি 52 পৃষ্ঠাৰ
আমি কালি মুখ্যমন্ত্রী মহোদয়ক দাখিল কৰিছোঁ ইয়াত বহুত গুৰুত্বপূৰ্ণ পৰামৰ্শ আছে অসমৰ বিভিন্ন ঠাই আমি ভ্ৰমণ কৰিছোঁ লিখিত আৰু সভা সমিতি যোগেদি আমি পৰামৰ্শ লৈছোঁ ৱেবছাইটতো পৰামৰ্শ আহিছে বিভিন্ন লোকৰ লগত আলাপ আলোচনা কৰিছোঁ কৰি পেলাই আমি যিটো কথা কৈছোঁ ইতিমধ্যে আপোনালোকে এইটো কৈছে যে জৰীপত গুৰুত্ব দিছোঁ তে আমাৰ জৰীপ আৰু চিনাক্ত কৰি পেলাই এই উল্লেখিত যিটা আমাৰ সৈয়দ গৰিয়া মৰিয়া দেখি জলহা সকলৰ চিনাক্তৰ নথিভুক্ত কৰিবৰ কাৰণে চৰকাৰক আমি আহ্বান জনাইছোঁ আৰু চৰকাৰক আমি এখন অধিসূচনাৰ যোগে অসমীয়া ভাষী আমাৰ এই মুছলমানসকলক এটা স্বীকৃতি দি জৰীপ কৰাৰ কথা আমি আহ্বান জনাইছোঁ এক পৃথক সঞ্চালকালয় বা কৰ্তৃপক্ষ গঠন কৰি এই আমাৰ উন্নয়নমূলক কথা বতৰাবিলাক চোৱা চিতা কৰিব লাগে সাংস্কৃতিক দিশটোত আৰু ৰাজনৈতিক প্ৰতিনিধিত্বৰ কথাও আলাপ আলোচনা বিভিন্ন পৰামৰ্শ আহিছে সেইখিনিও দিয়া হৈছে এইটো কেনে কাৰণ এটা বিধান পৰিষদ কাইলৈ যদি গঠন কৰে আমাৰ এই পাঁচটা গোটৰ প্ৰতিনিধিত্ব কৰিব পাৰে এইটো এটা সকলো আছে এইটো সহমতত হ'ব তেনেকুৱা আছে কেতিয়াবা আৰু উচ্চ সদন ৰাজ্যসভা বা অন্যান্য সংবিধানৰ 333 আৰ্টিকলতো সুবিধা আছে পশ্চিমবংগত সেইটো ব্যৱস্থা আছে আৰু কেতিয়াবা এগৰাকী সদস্য বিধানসভাত মনোনীত কৰা ৰাজ্যপালে সুবিধা আছে এইবিলাক কথা বতৰা হৈছে আৰু বিশেষকৈ গোটেইখিনি সাংস্কৃতিক এটা মিউজিয়াম আমাৰ শ্যামকান্ত মহন্ত ডাঙৰীয়া কৈ গৈছে তাৰ আজান ফকীৰ আজান পীৰ চাহাবৰ নামত গুৱাহাটীত আমি আলোচনা কৰিছোঁ কোনোবাই কৈছিলে প্ৰথম শিৱসাগৰ শিৱসাগৰ ৰাইজেও কৈছে গুৱাহাটীত হ'লে ভাল তাতে এই সকলোৰে সংৰক্ষণৰ এটা কৃষ্টি সংস্কৃতি সংৰক্ষণ আমি কৰিবৰ কাৰণে চৰকাৰক আহ্বান জনাইছোঁ আৰু তাতে আমাৰ অন্যান্য থাকিব আৰু এইখিনি যিখিনি কৰিবলগা হয় তাৰপিছত গোৱালপাৰা আলিমেচ আলিমেচ হ'ল দেখি জনগোষ্ঠী একদম পায়নিয়ৰ ব্যক্তি তেখেতৰ গোৱালপাৰাত অবিভক্ত গোৱালপাৰা কেন্দ্ৰ কৰি গোৱালপাৰা জিলাত এটা মিউজিয়াম বা সাংস্কৃতিক প্ৰকল্প স্থাপন কৰি দেখি জনগোষ্ঠীৰ সংস্কৃতিক বিকাশৰ ব্যৱস্থা কৰিব লাগে সেইখিনি কথা বতৰা আমি দাঙি ধৰিছোঁ ঠিক দৰঙত দৰং একেবাৰে অসমৰ সাংস্কৃতিক জগতৰ এটা নাম পৰিচিত তাত চেৰা ঢেকৰ পৰা আৰম্ভ কৰি বিভিন্ন আছে গতিকে তাতো এটা সাংস্কৃতিক কেন্দ্ৰ কৰিবৰ কাৰণে আমি পৰামৰ্শ দিছোঁ আৰু শিৱসাগৰক কেন্দ্ৰ কৰি উজনি অসমত জিকিৰ জাৰীৰ পৰা আৰম্ভ কৰি অসমীয়া মুছলমানসকলৰ যিখিনি সংস্কৃতি আছে এইখিনি বিকাশৰ কাৰণে চৰ্চা সংৰক্ষণ ইত্যাদিৰ কাৰণে শিৱসাগৰত এটা প্ৰতিস্থাপন কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ আৰু অসমৰ ধৰক বিখ্যাত লোকসকল এই মুহূৰ্তত মই নাম নকওঁ আমি লিখিতভাৱে দিছোঁ বহুত আছে কৃষকসকলৰ নামত ক'ৰবাত মহাবিদ্যালয় হয় ক'ৰবাত আপোনাৰ ডাঙৰ ব্ৰিজ ৰাস্তা বা অন্য যিখিনি চৰকাৰে কৰিব পৰা নামকৰণ ব্যৱস্থা কৰিব পৰা আছে স্বীকৃতি এইখিনি চিন থাকি যায় নামটো যাতে থাকি যায় এতিয়া বাহাদুৰ গাঁওবুঢ়াৰ পৰা আৰম্ভ কৰি প্ৰমোদ আলিলৈকে আৰম্ভ কৰি আমাৰ তপজল আলী গীতিকাৰ আশ্ৰফ আলী ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি আমাৰ আজাদ হিন্দ ফৌজৰ শ্বহীদুৰ ৰহমান ইত্যাদি এখেতসকলৰ বহুত লোক আছে এনেকৈ দোষ হবিবুৰ ৰহমান আছে গতিকে এইখিনি কৰিব পাৰে পুৰুষো যা নামটো তেতিয়া পুৰুষো যা আপুনি কি ধৰিব নোৱাৰে মংগলদৈত আছে মংগলদৈ গতিকে তেখেতসকলক এনেকৈ ধৰণে কৰিবৰ কাৰণে আমি কৈছোঁ আৰু এতিয়া শ্বহীদ মোজামিল হকক কোনে চিনি নাপায় অসমীয়া গতিকে তাৰপিছত আমি শ্বহীদ আজান ফকীৰৰ এটা আমি বিশ্ববিদ্যালয় কোনোবা আসনত এটা আসন প্ৰতিষ্ঠা কৰাৰ কথা কৈছোঁ তাৰপিছত শ্বহীদ আব্দুল মালিকদেৱৰ নামত আহি থকা চৰকাৰ এইটো বৰ্তমান থকা নহয় ইউনিভাৰ্চিটি এখন বিশ্ববিদ্যালয় এখন আব্দুল মালিক চাহাবৰ নামত দিব পাৰে ডাঙৰীয়া নামত আৰু এতিয়া ধৰক আমি মই কথা বতৰা পাতিছোঁ কৈছে যিখন আমাৰ উচ্চ শিক্ষা বিষয়ক সমিতি আছে তেখেতসকলে ধুবুৰীত এখন বিশ্ববিদ্যালয় প্ৰতিষ্ঠাৰ কথা কৈছে আৰু তেখেতসকলে কৈছে আৰু আমি সাংস্কৃতিক সমিতিও দিছোঁ যে অসমীয়া মুছলমান লোকৰ উচ্চ শিক্ষা প্ৰতিষ্ঠান প্ৰতিষ্ঠা কৰিব লাগে এইবিলাক কথা বতৰা আমি কৈছোঁ আৰু জিকি জাৰি যিটো আছে এই সুৰবিলাক মানে বিভিন্ন লোকে শিল্পীয়ে বেলেগ বেলেগ কৰিছে এটা সংৰক্ষণ কৰিবলৈ এটা নিৰ্দিষ্ট প্ৰচলিত মানে এইটো ঠিক ঠাক কথাবোৰ কৰিব লাগে আৰু অসম প্ৰকাশন পৰিষদৰ যোগেদি জিকিসমূহ অন্য ভাষালৈ ভাৰত বা অন্যান্য ভাষালৈ বিদেশী ভাষালৈ অনুবাদ কৰিব লাগে আৰু শ্বহীদ আব্দুল মালিকৰ যিবোৰ গ্ৰন্থৰাজি নেখামেন্দি তেখেত এই কৰিব আমি প্ৰকাশন পৰিষদৰ যোগেদি কৰিবৰ কাৰণে পৰামৰ্শ দিছোঁ ঠিক বাঘ হাজৰিকাৰ সম্পৰ্কত সকলোৱে জনাৰ ব্যৱস্থাটো কৰিব
কৰিব পৰা ব্যৱস্থা আছে গৱেষণা প্ৰয়োজন আছে গৱেষণা প্ৰয়োজন আছে বাঘ হাজৰিকা প্ৰতিমূৰ্তি পৰা আৰম্ভ কৰি দেখিলে গত এৱাৰ্ড ইত্যাদি বিভিন্ন কথা বতৰা ঠিক আছে মই আকৌ আহিম আপোনাৰ কাষলৈ মই অকণমান আমাৰ দৰ্শকসকলক দেখুৱাব খুজিছোঁ যে ইয়াত যিখন প্ৰতিবেদন এই প্ৰতিবেদনত কেতবোৰ আলোকচিত্ৰ সন্নিৱিষ্ট কৰা হৈছে এই আলোকচিত্ৰসমূহ আপোনালোকে দেখিলে বুজিব যে আলোকচিত্ৰসমূহৰ জৰিয়তে যে আমাৰ যিসকল জনগোষ্ঠীয় তেওঁলোকৰ পৰিচয় যিটো পৰিক্ৰমা সাংস্কৃতিক পৰিক্ৰমা তেওঁলোকৰ সামাজিক যিটো পৰিক্ৰমা এই গোটেই কথাখিনি মই তাৰ লগতে আৰু কেইখনমান আলোকচিত্ৰ আপোনালোকক দেখুৱাম যে শিপিনীসকলে এয়া আমাৰ এইসকল ইছলাম ধৰ্মাৱলম্বী আমি ক'বই লাগিব যে জনগোষ্ঠীয় আজি পৰিচয় তেওঁলোকৰ যিহেতু পৰিচয়ক লৈ প্ৰশ্ন উত্থাপন হৈছে গতিকে এই লোকসকলে কেনেধৰণে একেই পৰিৱেশ ধৰ্ম মাত্ৰ পৃথক ধৰ্ম যি আপোনাৰ নিজস্ব অধিকাৰ সেয়া আপুনি যিয়ে নলওক কিন্তু কথাটো হ'ল যে এইসকল অসমীয়া মানুহে আজি নিজৰ পৰিচয়ৰ কাৰণে আৰু যি ধৰণে তেওঁলোকক গ্ৰাস কৰি আনিব খোজা হৈছে এটা পক্ষৰ ফালৰ পৰা সেইখিনিৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে যিটো তেওঁলোকৰ আজিৰ তাৰিখত উত্তৰণৰ দিশে সকলো অগ্ৰসৰ হৈছে এই প্ৰতিবেদনখন যুগুত কৰা হৈছে এইখন ডক্টৰ ইলিয়াছ আলীয়ে তেওঁ যুগুত কৰিছে ইতিমধ্যে চৰকাৰৰ হাতত অৰ্পণ কৰা হৈছে মই আৰু ভিতৰলৈ যাম আৰু কিছুমান কথা পাতিম কাৰণ এই কথাবোৰ যদি আমি নাপাতোঁ এই কথাবোৰ যদি আমি আজিৰ তাৰিখত আলোচনা নকৰোঁ থাকি যাব বহু কথা থাকি যাব বহু ভুল ভ্ৰান্তিও বিভিন্নজনৰ দ্বাৰা সংঘটিত হ'ব পাৰে এতিয়া কথাটো হ'ল যে সকলোৱে সকলো পক্ষই আজিৰ তাৰিখত আমি ক'বই লাগিব যে দেশী হওক গৰিয়ামৰীয়া হওক মাইমল হওক জোলহা হওক আৰু বাদ পৰি যোৱা কাছাৰী মুছলমানসকল হওক মংগলসকল হওক তেওঁলোকক কি ধৰণে আনিব পাৰি আওতালৈ আৰু একে সময়তে পূৰ্ববংগীয়ৰ যিসকল লোকৰ তেওঁলোকৰ অধ্যায়টোৰ প্ৰতি কেনেধৰণে মনোনিৱেশ কৰিব পৰা যাব সেইখিনিও এটা পৃথক সময়ত নিশ্চয় চৰকাৰে সদিচ্ছা দেখুৱাব বুলি আমি আশা কৰিছোঁ যিসকল ভাৰতীয় নাগৰিক আজিৰ তাৰিখ আৰু বাকী চৰকাৰে জানে বা ৰাজনীতি ইয়াত কি নিহিত হৈ থাকিব পাৰিব আছে সেই কথাখিনি তেওঁলোকে বুজিব বা শাসক বিৰোধী এই কথাবোৰ বুজিব কিন্তু সামগ্ৰিক দিশটো হ'ল এনেধৰণৰ যে আমি মূলতঃ এই জনগোষ্ঠীয় পৰিচয়টোৰ ওপৰত সকলোৱে যিহেতু জোৰ দি আছে জৰীপটো সঠিকভাৱে হ'ব লাগে আৰু জৰীপ কেতিয়াৰ পৰা আৰম্ভ হ'ব নে প্ৰতিশ্ৰুতিৰ মাজত কথাবোৰ থাকি যাব যদি এইবোৰ কথা লেহেমীয়া হয় যদি থাকি যায় কিন্তু অনাগত সময়ত বিপদ হ'ব পুনৰ কেইখনমান আলোকচিত্ৰ দেখুৱাব খুজিছোঁ এই কথাবোৰ যেতিয়া আমি দেখোঁ যেতিয়া আমি সংকীৰ্ণ কেতবোৰ আলোচনা বিলোচনা দেখোঁ তাৰ নেতিবাচক কথা বতৰাবোৰ দেখোঁ তাৰ মাজত এই ছবিবোৰে আমাক সাহস দিয়ে আমাক শক্তি দিয়ে আমি সম্প্ৰীতিৰ কথা মুখেৰে ক'লেই নহ'ব আমি সম্প্ৰীতি কেনেধৰণে বৰ্তি আছে সেইখিনিও আমি দেখুৱাব পাৰিব লাগিব সমাজ ব্যৱস্থাত কি চলি আছে এই যে আপোনালোকে ফটোগ্ৰাফবোৰ দেখিছে এইবোৰ যে ফটোগ্ৰাফ আকৌ কৈছোঁ আপোনালোকক এই যিখন ফটোগ্ৰাফ এইবোৰ কাৰোবাক দেখুৱাবৰ কাৰণে হোৱা ফটোগ্ৰাফ নহয় এইবোৰ সংৰক্ষণৰ দিহা কৰা হৈছে আৰু এইধৰণে সমাজ ব্যৱস্থা চলি আছে আৰু এই প্ৰতিবেদনখন জনসংখ্যা প্ৰতিৰোধৰ ওপৰত বা জনসংখ্যা নীতিৰ ওপৰত যিহেতু তেওঁ প্ৰস্তুত কৰিছে ডক্টৰ ইলিয়াছ আলী ডাঙৰীয়া এই সমিতিখনৰ তেওঁ উপসমিতিৰ তেওঁ অধ্যক্ষ হিচাপে আছে আৰু ইয়াত কেইবাগৰাকীও ব্যক্তি আছে এ চি এছ বিষয়া আছে অধিবক্তা আছে আমি ইয়াত সকলোৰে নাম লোৱাটো এই মুহূৰ্তত সমীচীন নহ'ব আৰু সম্ভৱো নহ'ব আচলতে কিন্তু যে কি নহওক সমীচীন নহয় সম্ভৱ নহ'ব কিন্তু কথাটো হ'ল আমি কথা পাতি আছোঁ এই ব্যৱস্থাটোৰ সৈতে ব্যৱস্থাটোৰ বিষয়ে যে জৰীপৰ প্ৰসংগটো সৰ্বাধিক গুৰুত্ব দিয়াৰ প্ৰয়োজন আছে কাৰণ পৰিসংখ্যাটো 44,42,43,45,00,00 কি আমি এটা আন্দাজৰ ওপৰতে গোটেই কথাবোৰ কৈ আছোঁ এটা একেবাৰে খোলাখুলি কথাটো মই নিকিবোৰ জামান আপোনাৰ কাষলৈ পুনৰ আহিছোঁ এটা আমি এটা এটা কল্পনাহে কৰি লৈছোঁ বা হয়তো ভাবিহে লৈছোঁ এইটো হ'ব পাৰে কোনো জনগোষ্ঠীৰ বিশেষ তেনেধৰণৰ জৰীপত আজি 44,00,00 বুলি পোনচাতে আমি নিশ্চয় কৈ দিব নোৱাৰোঁ গতিকে এই জৰীপটো আটাইতকৈ জৰুৰী আৰু যিটো দিশৰ ওপৰত আপোনালোকে আটাইতকৈ বেছি গুৰুত্ব দিয়াৰ প্ৰয়োজন আছে উপসমিতিসমূহে তেনেধৰণে কালি মুখ্যমন্ত্ৰীৰ সৈতে যেতিয়া কথা বতৰা কৈ আপোনালোকে হৈছে মুখ্যমন্ত্ৰীয়ে সম্পূৰ্ণ আশ্বাস দিছেনে অতি শীঘ্ৰেই হ'ব জৰীপ চাওক তাৰ আগতে মই এটা বিশেষ বস্তু আমাৰ ভাতৃপতি আশিক জামান আছেই হয় তেখেতক মই কথাটো অলপ বল ভুল বুজাবুজি হ'ব পাৰে ভুল বাৰ্তাও যাব পাৰে যে 1977 চনত যেতিয়া মই জানিছিলোঁ দেশী জনগোষ্ঠী বুলি তেতিয়ালৈ আমাৰ কনচেপ্ট আছিল তেতিয়া মই গুৱাহাটী কমাৰ্চ কলেজৰ জেনেৰেল ছেক্ৰেটেৰী তাৰে বিলাচীপাৰা ছাইডৰ ল'ৰাখিনি যেতিয়া দেশী কনচেপ্টটো দিলে তেওঁলোকক মই তালৈ পঠিয়াই অবিভক্ত গোৱালপাৰা জিলা ছাত্ৰ সন্থা গঠন কৰিলোঁ আৰু প্ৰতিটো স্তৰে স্তৰে দেশীৰ কাৰণে আটাইতকৈ মুখ্যমন্ত্ৰীয়ে যিখন সভা পাতিলে তাতেও মই দেশীৰ সম্পৰ্কে বেছি ক'লোঁ কাৰণ মই জানো শোষিত নিপীড়িত জনগোষ্ঠী হ'ল সেইটো তাৰপিছত মই প্ৰতিটো মই কিন্তু তেওঁ কিবা লিখিছিল যদি মই পোৱা নাই আৰু কোনোদিন মই দেশীৰ সম্পৰ্কত বিপ্লৱ শৰ্মা কমিশ্যনৰ আগত গৈও মই দেশী কথাখিনি কৈ আহিছোঁ গতিকে সেইটো ভুল বুজিব নালাগে কোনোবাই কিবা প্ৰসংগত হয়তো ভুল বুজিব পাৰে সেইটো ভুল বুজাওক দেশীৰ কাৰণে মই আজিও আছোঁ আগতেও আছোঁ ভৱিষ্যতেও থাকিম এতিয়া প্ৰশ্নটো হৈছে যে আমি কেনেকৈ এই মানুহখিনি কিমান আছে শুদ্ধভাৱে কম শুদ্ধভাৱে কম আজিৰ দিনত ধৰি লওক
আমাক বিরোধিতা করব কোনো জনগোষ্ঠীয় নালাগে মানে কোনো গোষ্ঠীয় নালাগে এই কারণে আমি কারো বিরুদ্ধে কোৱা নাই আমি আমার নিজের আইডেন্টিটির কারণে অর্থনৈতিক সামাজিক রাজনৈতিক গাঁথনি শক্তিশালী সদায় আমি সংখ্যালঘু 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 বলে কই আমার যেখানে প্রাপ্য সেইখানে আমি বঞ্চিত হয়ে থাকিব থাকিম এই বিষয়ে মই আনকি সংখ্যালঘু সংগঠনও মূল ঘর আইছে সকল বই কইছিল যে আপনাদের কোক সংখ্যালঘুর মাজত থাকা তিনটা কংগ্রেসের গভর্নমেন্ট আছিল সংখ্যালঘুর মাজত থাকা যা সংখ্যালঘু আছে আমি মাইক্রোস্কোপি মাইনরিটি তেতিয়া যে আমার ক্ষেত্রে আপনাদের কি রক্ষণাবেক্ষণ দিব এই আপনাদের কথা কবলে গেলে আমার কিছু মানে এই বাধা করব তারপরে রাজনৈতিকভাবে তার তারপর কথা পাতা বন্ধ করল আজির দিনত সেন্সাস তো সবে গুরুত্ব দিছে আর সেই সময় রঞ্জিৎ দত্ত ডাঙরিয়া মন্ত্রী আছিল তেখেতে কিন্তু কোনবা কোনবা এজেন্সির লগত কেন্দ্রীয় সরকারের অনুমতির অনুমতির বাবে লিখালিখি করছে এইবিল বস্তু ফাইল এতিয়াও আছে আমার এই মহন্ত যেহেতু আইছে তেখেতে অকমান খা খবর করলে কথাটা গম পাব তারে আমার মানুষখিনি বাঁচি উলিয়া দেশিখিনির ক্ষেত্রে অল্প সমস্যা আইব বলে সকলে কৈছে মই ভাবো যেতিয়া লিগেসি ফোরফাদার লিগেসিবিল আহি যাব লাহে লাহে এই কথাবিলাক স্পষ্ট হয়ে যাব কোনখিনি মানুষ কোন জনগোষ্ঠীর কোন গোষ্ঠীর আজি কোয়া আছে যে মরিয়া মরিয়া বহু ফলস সার্টিফিকেট এম ও বি সি লই থৈছে বহুতে সেইটোতো চেক দিব লাগিব সেইটো কথাই তো অ দিছে আজি এম ও বি সি তেওঁলোক হয় মোস্ট অফ দা ব্যাকওয়ার্ড ক্লাস রিকগনাইজ কিন্তু তেওঁলোকৰো সার্টিফিকেট বহুত জাল হৈছে যেনে ও বি সিরও হয়েছে বিভিন্ন ক্ষেত্রত গতি এই ক্ষেত্র সেই কারণে প্রথমতে সরকারে বিশেষভাবে রেজিস্ট্রার জেনারেলপা অনুমোদন লাগবে যেটা আপনার জরিপ করব আর তার কোন এজেন্সির থ্রুয়েদি এই মানে গোটেইটু মানে আমার মানুষের সহযোগও লাগব অঞ্চল বিশেষে ইয়াতে ডেভেলপমেন্ট কাউন্সিল করলেই সমস্যা সমাধান নহয় ডেভেলপমেন্ট কাউন্সিল তো বহুত ঘটনা হয়ে যায় পারফেক্টলি যদি ওলাব পারো কোথাও দুই সাইডে ভুল হবো পারে বেলেগ কথা কিন্তু অল্প আগতে কইছে সকলে বিবাহ সূত্রে হয় সেইটাও হয় কিন্তু সেই বলে আমি বিবাহ সূত্রে হল বলিয়ে আমি কারো বিরুদ্ধে তো কবলে যাওয়া নাই আমি কৈছো মূল অস্তিত্বর প্রশ্ন মই কথাখিনি কৈছো আজি ধর্ম জনগোষ্ঠীয় মানুষখিনিক মানে এটা যেটা তেওঁলোকর পরিসংখ্যা আর পরিচয় এইটা আপনাদের বাহির বিচারিছো আর আমাক অর্থনৈতিক যি দিয়ে দিব তেতিয়াহলে ইয়াতে ডেভেলপমেন্ট কাউন্সিল গড়িয়া ডেভেলপমেন্ট মরিয়া ডেভেলপমেন্ট এইবিলাক দিছিলে তেতিয়া কিয় বিৰোধিতা কৰা নহল আমাকতো আইডেন্টিটি দি থৈছে কিয় মুখ্যমন্ত্রী তেও সাংবিধানিকভাবে অসমৰ ৰাইজৰ মুখ্যমন্ত্রী কিয় আমাক মাতিবলগীয়া হল আমার অস্তিত্বর প্রশ্ন যেতিয়া আহিছে আমি বহুবার কথাখিনি কৈছো তারপর তেও সভা পাতি সকলে লৈ এনে ধরনের একটা কার্য ব্যবস্থা লৈছে এই ব্যবস্থার মাধ্যমে যে আগন্তুক দিনত আমার সংস্কৃতি আমার সাহিত্য আমার সামাজিক গাঁথনি আমার অর্থনৈতিক গাঁথনি এটা মানে শক্তিশালী আজি ইমান বছর কিয় নহল 75 বছর সেন্টার কিয় নহল আজি এই ইনস্টিটিউট লওয়ার পিছত এটা আহি পড়ছে এটা আমার সম্মুখের একটা পোহর আহি পড়ছে এই মুহূর্তে আমি বিচারিছো ব্যক্তিগত আমি কোনো এমএলএ মন্ত্রী মানে দালাল হবলে বিচরা নাই মই বিচারিছো মূল পিছর জেনারেশন মূল পিছর জেনারেশনে ওয়েল প্রটেক্টেড হোক আজি ইলিয়াস আলী পাবলগীয়া একো নাই নূর সুতানে পাবলগীয়া একো নাই আমি লাগিছো কিয় কারণে যে মূল ফিউচার জেনারেটর প্রটেক্ট হোক কারণ আমি লাহে লাহে নোহা হয়ে গেছো এরপরা অস্তিত্ব নোহা হয়েছে হয়ে আমার যেমন ত্যাগ আছে ওই জনগোষ্ঠীর কারণে কিংবা ভারতীয় হয়েছে ইসলাম ধর্মীয় আমার কবল আজি মূল শিক্ষার মাধ্যম আন্দোলন প্রথম শহীদ আছে মুজামিল আজি আমি প্রতিটো ক্ষেত্রত আমি চাই থাকো অসমৰ সাহিত্য সংস্কৃতিত আমার অবদান কিমান কিমান ত্যাগ করছো তারপর আমি ন্যূনতম আমার অধিকার আমি পোৱা নাই সেইটোৱে আমার অভিযোগ কারণেই এটা জরিপ করে যি পন্থা লব লাগে সরকারে লোক পন্থা বহুত আছে ওলাই যাব শ্যামকানুয়ে গম পাব গোটেই পন্থা কোনটো দি গলে আগবাড়ি গলে নিশ্চয় সুবিধা হব আর প্রতিবেদন যিখন দিছে শর্ট টার্ম লং টার্ম এনে ধরনের লই পেলায় কিছুমান মিড টার্ম কিছুমান অন্ত সমস্যাটো সমাধান করার কারণে যদি পথ লয় আমার মানুষখিনিয়ে অন্তর সকাহ পাব মই আহিব খুঁজিছো আপনার কাষলে ইলিয়াস আলী ডাঙরিয়া যে আপুনি ইয়াত কেবাখনো আলোকচিত্র সন্নিবিষ্ট করেছে যিখিনি আসলে এই মুহূর্তে অকনমান হলেও এগারী অসমীয়া হিসাবে আমিও গৌরব অনুভব করছো এই ছবিকিখানে আমাক চুই গৈছে এটা কথাটো হল যে আমি এনে ধরনের একটা সমাজ ব্যবস্থাতেই আছিল এই ধরনের সমাজ ব্যবস্থাতেই আছিল এতিয়া হয় এই কথাখিনি কোনেও অস্বীকার নকরে যে আগ্রাসনে একটা ভয়াবহ একটা সমস্যার সৃষ্টি করলে আর কোরবাত নহয় কোরবাত বহু লোক নেতৃত্বধারী বহু লোক তেওঁলোক বিচলিত হওয়ার কারণে আজি এই পরিবেশ পরিস্থিতির মাজলে আমি গলো যার কারণে আজি সকলোৱে নিজের স্বগোষ্ঠীক পুনরুদ্ধারের কারণে সকলো পরিচয় পুনরুদ্ধারের কারণে আর নিরাপত্তার কারণে সকলো আজি উঠি পড়ি লাগবলগীয়া একটা পরিবেশ হয়েছেগৈ আর সরকারেও নিশ্চয় এই কথাটো হয়তো বুঝি উঠিছে রাজনৈতিক লাভালাভ থাকক কিবা বিনিময়ের কথা থাকক সেই শ্যামকানু মহন্তর কোয়ার্টার সেইটোলে আমি না যাওঁ কিন্তু কথাটো হল যে এই যে একটা সরকারের ফলের একটা উদ্যোগ বা আপনাদের প্রতিবেদনখিনিক গুরুত্ব দিছে গুরুত্ব সহকারে
তেওঁলোকে আগবঢ়াৰ কথা কৈছে গতিকে আপুনি যেতিয়া গ'ল এই 16খন জিলাৰ এই 1525 গৰাকী লোক আপোনালোকে বাছি লৈ যেতিয়া কথা বতৰা পাতিলে জনসংখ্যাৰ প্ৰসংগটো বাৰু আছেই সেই লোকসকলে কেনে এক পৰিৱেশৰ মাজত দিন নিয়াইছে আৰু আপুনি এই প্ৰতিবেদনত আৰু কি কি মই যেতিয়া ভিতৰলৈ যাব পৰা নাই প্ৰতিবেদনখনৰ কি কি তথ্য সন্নিৱিষ্ট কৰিছে আমি বিশেষকৈ একদমতে শিক্ষাৰ কথা কৈছোঁ দুই নম্বৰ কথা হ'ল সিহঁতৰ তেওঁলোকৰ আৰ্থিক অৱস্থা কেনেকুৱা তিন নম্বৰ কথা আমি আলোচনা কৰিছোঁ যে এই জনগোষ্ঠীবিলাকৰ ল'ৰা ছোৱালী জন্মৰ প্ৰৱণতা কি তাৰপিছত আমি বহু বিবাহৰ কথা আলোচনা কৰিছিলোঁ বহু বিবাহটো এটা ডাঙৰ ফেক্টৰ বহু বিবাহ লৈ মই বহুত মানে মনোমাল্য হৈ থাকে সমাজত আমি সেইখিনিতে বহু বিবাহ আছে নেকি পলিগেমি আছে নেকি সেইটো আমি চাবলৈ গ'লোঁ আৰু তেতিয়া দেখা পালোঁ যে আমাৰ এই 1525গৰাকী পৰিয়ালৰ এটা আমি বহু বিবাহৰ আমি প্ৰমাণ নাপালোঁ নাপালে সেইকাৰণে আমি ক'ব বিচাৰিছোঁ যে এই অসমীয়া যিখিনি আমাৰ খিলঞ্জীয়া মুছলমান আছে তেওঁলোকৰ মাজত বহু বিবাহৰ হেৰিটো প্ৰচলনটো নাই যিখিনি প্ৰাৰম্ভিক আপুনি জৰীপ চলাইছে আৰু যেতিয়া আৰ্থিক অৱস্থা যেতিয়া আমি কৈছিলোঁ ব্যৱস্থা হৈছিল তেতিয়া আমি কৈছিলোঁ 48% মানুহ এতিয়াও দাৰিদ্ৰ সীমাতলত আছে আৰু তাতোতকৈ সকলোতকৈ বেছি আছে দক্ষিণ খালমাৰা আৰু মানকেশ্বৰত আৰু সেই আৰু একেবাৰে অশিক্ষিত বেছিভাগ মানুহে অশিক্ষিত দেখা গৈছে কাৰণ তিৰোতা মানুহৰ ক্ষেত্ৰত আমি দেখিছোঁ একেবাৰে 67% তিৰোতা মানুহে যেতিয়া বিয়া হৈছে তেওঁলোকে স্কুলৰ মুখ দেখা নাই আৰু সেইকাৰণে জনসংখ্যা বেছি তেওঁলোকৰ কিন্তু আমাৰ যেতিয়া গৰিয়াই হওক মৰিয়াই হওক বা চৈয়দে হওক বহু পৰিমাণে কম কিন্তু আমাৰ মান ধুবুৰীৰ দেশী মানুহৰ বহুত কম যেনেকৈ আমাৰ আমি হেৰি দেখিছোঁ ওদালগুৰিত দেখিছোঁ দেশী মানুহৰ জনসংখ্যা বৃদ্ধিৰ হাৰটো কম কামৰূপত বৃদ্ধিৰ হাৰ কম কিন্তু গোৱালপাৰা হওক বা আমাৰ বঙাইগাঁও হওক ধুবুৰীত কিছু পৰিমাণে বেছি কিন্তু মানকেশ্বৰত দেখিছোঁ কি তাতকৈ মানে বেছি অত্যন্ত বেছি সেইকাৰণে আমি তেওঁলোকক আমি ভাবিলোঁ কি কৰা উচিত তেওঁলোকৰ আমি যেতিয়া ছাৰ্ভে কৰিলোঁ শিক্ষাৰ হাৰ কেনেকুৱা দৰিদ্ৰতাৰ হাৰ কেনেকুৱা আমি তাৰ পৰা ওলাই পৰিল যে তাত দৰিদ্ৰতাৰ হাৰটো বেছি তাৰপিছত শিক্ষাৰ হাৰটো একেবাৰে কম আৰু আমি তেওঁলোকৰ মাজত যি প্ৰচাৰ পৰিয়াল পৰিকল্পনাৰ প্ৰচাৰ সেইটোও কম হেল্থ ফেচিলিটি কম সেইকাৰণে তেওঁলোকৰ মাজত জনসংখ্যা বৃদ্ধিৰ হাৰটো বেছি সেইকাৰণে আমি চৰকাৰক ক'ব বিচাৰিছোঁ যে আমি যদি শিক্ষা লৈ যাব পাৰোঁ বিশেষকৈ ছোৱালী মানুহক যদি আমি শিক্ষিত কৰি দিব লাগিব ছোৱালী মানুহক ক্লাছ 8-9লৈ পঢ়ালে নহ'ব তেওঁলোকক হায়াৰ ছেকেণ্ডেৰী লেভেলকে লৈ যাব লাগিব নতুবা তাৰ ওপৰত যদি আমি লৈ যাব পাৰোঁ আমি জনসংখ্যা নিয়ন্ত্ৰণৰ নামত যিমান টকা পইচা খৰচ কৰিব লাগে সেইটো নকৰিলে হ'ব কাৰণ আমাৰ বিভিন্ন বৈজ্ঞানিকবিলাকে কৈছে যে তিৰোতা মানুহৰ শিক্ষা হ'ল ডাঙৰ কথা সেই মানুহখিনিয়ে একেবাৰে দৰিদ্ৰতাৰ কাৰণে সেই সমস্যাটো হৈছে অভাৱৰ কাৰণে সেই সমস্যাটো হৈছে নে শিক্ষা তেওঁলোকে ল'ব খোজা নাই নে সুবিধা পোৱা নাই আচলতে কি হৈছে আচল কথা হ'ল তাত মানে যাতায়াত ব্যৱস্থা বেয়া বা অন্য কমিউনিকেশ্যনৰ ব্যৱস্থা বেয়া তাৰপিছত হ'ল তাত স্কুলৰ সংখ্যাটো কম তাৰ স্বাস্থ্য শিতানৰ হেৰি ক্ষেত্ৰতো কম সেইকাৰণে তেওঁলোকে পিছপৰি আছে আৰু এই দেশী মানুহখিনিয়েতো শিক্ষিত হ'বৰ কাৰণে আগৰ পৰা প্ৰচেষ্টা চলাই আছে কিন্তু তথাপি সেইখিনি মানুহ পিছপৰি আছে ইয়াৰ মূলতঃ হ'ল তাত যিমানখিনি আমাৰ বিদ্যালয় হ'ব লাগিছিলে যিমানখিনি প্ৰচাৰ শিক্ষাৰ ক্ষেত্ৰত প্ৰচাৰ হ'ব লাগিছিলে বা নন ফৰ্মেল সজাগতা যিখিনি থাকিব লাগিছিল নন ফৰ্মেল এডুকেশ্যনৰ যিটো ব্যৱস্থা আছিল আগতে সেইখিনি কৰা নহ'ল সেইকাৰণে আমি চৰকাৰক কৈছোঁ এইখিনি মানুহৰ মাজলৈ শিক্ষা লৈ যাব লাগে আৰু শিক্ষিত শিক্ষিত কৰি তুলিব পাৰিলেহে আমি তেওঁলোকৰ জনসংখ্যা নিয়ন্ত্ৰণ সহায় হ'ব আমাৰ আৰু যেতিয়া জনসংখ্যা নিয়ন্ত্ৰণ হ'ব যেতিয়া শিক্ষা আহিব আৰু লগে লগে তেওঁলোকে নিজৰ সভ্যতা সংস্কৃতি নিজৰ ইতিহাস এইবোৰৰ বিষয়ে অৱগত হ'ব এতিয়াতো এইটোৱে সম্ভৱ হোৱা নাই তেওঁলোকে হয়তো এতিয়া তেওঁলোকে হয়তো বহুতে তেওঁলোক নিজেই জনগোষ্ঠীয় পৰিচয় সন্দৰ্ভতো তেওঁলোক অজ্ঞ যেন লাগিছে বহুত পৰিমাণে অজ্ঞ কিন্তু এতিয়া কিন্তু আমি এটা এইখিনিতে আমি দেশী মানুহখিনিক মানে ধন্যবাদ দিব লাগিব মাজত আজি কেইবছৰ ধৰি তেওঁলোকৰ মাজত আলোড়নৰ সৃষ্টি হৈছে তেওঁলোকে মানে গোষ্ঠীগত পৰিচয় দিবৰ কাৰণে লাগি পৰিছে আৰু তেওঁলোকে ইতিমধ্যে চেঞ্চাছো কৰি ওলাইছে আৰু চেঞ্চাছৰ পৰা দেখা গৈছে তেওঁলোকে 1400,000তকৈ অধিক মানুহ তেওঁলোকৰ জনগোষ্ঠীৰ মানুহ আছে আৰু প্ৰত্যেক ঘৰে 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 এই মেছেজ গৈছে যে আমি আমাৰ পৰিচয় আমাৰ আমি দেশী পৰিচয় সেইকাৰণে এয়ে হয়তো নিশ্চয় সহায় কৰিব বুলি ভাবিছোঁ হয় মই শ্যামকান্ত মহন্ত আপোনাৰ কাষলৈ আহিছোঁ বহুখিনি কথা আমি আলোচনাৰ মাজলৈ টানি আনিছোঁ ৰাজনৈতিক দিশটো বাৰু আছেই এতিয়া কথাটো হ'ল আপত্তি কৰা মানুহৰ সংখ্যাও আছে এই কথাও আপুনি জানে আৰু তাৰ লগতে মই এই কথাখিনি আপোনাৰ অপ্ৰিয় সত্য কথা নিজে বুজো জনগোষ্ঠীসমূহ কাষৰ পৰা পাইছোঁ বহু সময়ত আমি দেখিছোঁ যে বহু উলেমা হওক বা তেওঁলোকৰ আমি যিসকল মৌলবী হওক একাংশ মই সকলোৰে কথা কোৱা নাই তেওঁলোকেও এক পৰিচয়েৰে থাকিব লাগে
আমি যেটো কওঁ যে বিশ্বৰ মুছলমানৰ পৰিচয় আমি বিশ্বৰ এটা মুছলমান এটা জাতি বুলি এটা শব্দ তেওঁলোকে প্ৰয়োগ কৰি বহু সময়ত এই কথাবোৰ ক'ব খোজে আৰু একাংশ লোকৰ মনত সেই কথাবোৰে ৰেখাপাতো কৰে গতিকে সেই পৰিধিৰ পৰা ওলাই আহিব পৰাকৈও কিন্তু শিক্ষা দীক্ষা এই ব্যৱস্থাখিনি উত্তৰণ ঘটিব লাগিব এই ইলেছে যিটো কথা ক'লে তাকে ডাঙৰ কথাটো হৈছে যে আমাৰ খিলঞ্জীয়া মুছলমানৰ যিটো চেম্পল চাইজ তেখেতসকলে ছাৰ্ভে কৰিছিলে তাত এটাও বহু বিবাহৰ এক্সাম্পল পোৱা নাই সেইটো এটাকে ডাঙৰ মই টেকাত বুলি ক'ব খুজিছোঁ এই কথাখিনি আমাৰ পূৰ্ববংগীয় মুছলমানসকলো দেখি আমাৰ খিলঞ্জীয়া মুছলমানসকলৰ পৰা শিকিবলগীয়া আছে এইটো হৈছে যে বহু বিবাহ নাইকিয়া প্ৰথম কথা দ্বিতীয় কথা তেখেত দেখিছে যে কিছু মান কাছা কিছু অঞ্চলত কিন্তু জনসংখ্যা বৃদ্ধি হৈছে তাত শিক্ষা খুব কম তাৰ এই অঞ্চলটো মই অলপ অধ্যয়ন কৰিছিলোঁ মোৰ দৃষ্টিত ৰাজনৈতিকভাৱে এই অঞ্চলটো ৱেল ৰিপ্ৰেজেণ্টেড নহয় কাৰণ ইয়াত এংগলটো আছে মিয়া আৰু দেশী মুছলমানৰ কিবা এটা অংশটো আছে পলিটিকেল পাৱাৰটো মিয়া মুছলমানৰ মাজত আছে আৰু সেই কিছুমান অঞ্চলত দেশী মুছলমান থকা অঞ্চলত একেবাৰে ডেভেলপমেণ্ট হোৱা নাই কি ডেভেলপমেণ্ট হোৱা নাই ৰাস্তা নাই স্কুল নাই চ' পলিটিকেল পেট্ৰন ইজটো ইম্পৰ্টেণ্ট মই ভাবোঁ যে আমাৰ চৰকাৰক এটাই অনুৰোধ জনাওঁ যে এইটো এই প্ৰক্ৰিয়াটোৰ লগে লগে তেওঁলোকে যদিও কয় জনপ্ৰতিনিধিসকলে যে আমি একে ধৰ্মৰ মানুহ আমি যেতিয়া তেওঁলোকৰ ক্ষেত্ৰত উন্নয়ন উত্তৰণৰ কথাহে তেওঁলোকে সেই বৈষম্যটো ৰাখে সেই কথাটো যদি সেই অলপ দিন ধৰি মই তেখেত সেই অঞ্চলৰ লোকৰ লগত মই খুব ঘনিষ্ঠভাৱে মত বিনিময় কৰি আছোঁ তেতিয়া মই কথাবোৰ গম পোৱা হৈছোঁ ৰাজনৈতিক ইকুৱেশ্যনখিনি ইয়াত ৰাস্তা বেয়া ৰাস্তা বেয়া বহুদিন ধৰি ৰাস্তা ডেভেলপ হোৱা নাই স্কুলবোৰত টিচাৰ্ছ নাই বা মানে খুবেই হাৰটো খুব কৰি টিচাৰ ষ্টুডেণ্টৰ হাৰৰ সমস্যা এই গোটেইখিনি এটা এটা কম্প্ৰেহেনচিভ প্লেন কৰি সেই অঞ্চলটোত সেই প্ৰব্লেমটো শিৱসাগৰত নাই কিন্তু দেই সেই প্ৰব্লেমটো ডিব্ৰুগড়ত নাই না দেৰগাঁৱতো নাই এই সমস্যাটো দুটা বেলেগ সমস্যা দেৰগাঁও শিৱসাগৰ ডিব্ৰুগড় আমাৰ যিবোৰ অঞ্চলত এইবোৰ একেবাৰে সমস্যা নাই এইটো সমস্যা হৈছে এই দেশী জনগোষ্ঠীৰ সেইখিনি অঞ্চল সেই সংখ্যা নাম্বাৰটো বেছি তেওঁলোকৰ সংখ্যাটো বেছি তেওঁলোকৰ সংখ্যাটো বেছি চ' এতিয়া মই দেখিছোঁ আজি এই যিটো আপোনালোকৰ এই প্ৰতিবেদন এই যে ৰাস্তা পদূলিৰ কথাটো খুব দৰকাৰী ৰাস্তা পদূলি শিক্ষা স্বাস্থ্য এইখিনি বস্তু তেখেততকৈ জনা মানুহ কোন আছে এখেতসকলে মানে যদি অকণমান কৰে এই গোটেই প্ৰক্ৰিয়াটোত এইটো সোমাব লাগে হিউমেন ডেভেলপমেণ্ট বুলি ক'লে স্বাস্থ্য শিক্ষা মানৱ সম্পদ উন্নয়ন ডেভেলপমেণ্ট কথা তাৰ লগতে নেক্সট পাৰ্টটো আহিলে অৰ্থনৈতিক উন্নয়ন অৰ্থনৈতিক উন্নয়ন বুলি টুৰিজিম চাৰ্কিটৰ কথাটো আহিল মই দেশী মুছলমানৰ অলপ দিন ধৰি যিবোৰ ৰঙালীত এইবাৰ তেওঁলোকে যিবোৰ বিপণী খুলিছিল আজিকে ভালকৈ ক'ব পাৰিব বিৰাট বিক্ৰী হৈছে বস্তু বাহিনী মানুহে খুব ভাল পাইছে চ' ঠিক তেনেকৈ মই যে ইকনমিকেলি স্বকীয়তা আছে এই যিটো আইডেণ্টিটি কিয় দৰকাৰ আপুনি যদি নিজকে জনগোষ্ঠী বুলি কয় আপোনাৰ স্বকীয়তা লাগে গৈছোঁ খাদ্য প্ৰকৰণতো ভিন্নতা আছে এইবাৰ খাদ্য প্ৰকৰণে চ' মই আপোনাৰ আৰু এটা কথা নাকিব দাক ক'ব বিচাৰোঁ আমি যদি জনগোষ্ঠী বুলি কওঁ আমাৰ আমাৰ স্বকীয়তা লাগে কিন্তু মই এই ছয় জনগোষ্ঠীৰ কাৰণে দিল্লীত খুব ৰিচাৰ্চ কৰিছিলোঁ তেতিয়া কৈছিলোঁ আমাৰ আহোমসকল মানে মানে আমি কৈছিলোঁ আহোমসকল পাব লাগে এই কথাটো আমি সকলোৱে বিশ্বাস কৰোঁ কিন্তু তেওঁলোকে বহুৱে কয় যে মই গভৰ্ণমেণ্টৰ টপ লেভেলত কৈছে যে আহোমসকলৰ মানে মানে অসমীয়া বুলি ক'লে মানে স্বকীয়তাটো কমি গৈছে ভাষাটো নাইকিয়া হৈছে খাদ্যটো নাইকিয়া মানে বুজিছে নাই কৈছোঁ যে ট্ৰাইবছৰ কথাটো হয় সেইটো টেকনিকেল ডেফিনেশ্যনটো তেনেকুৱা নিজস্ব মিচিংসকল স্বকীয় ঘৰ স্বকীয় ভাষা স্বকীয় চ' গতিকে আমি যে জনগোষ্ঠী কওঁ স্বকীয়তাটো খুব দৰকাৰ সেই দেশীসকলে সেই স্বকীয়তাটো আনিছে দেশীসকলৰ স্বকীয়তাটো পুনৰুদ্ধাৰ হৈছে সেইটো এটা মুভমেণ্ট হৈছে সেই মুভমেণ্টটো নেতৃত্ব লৈছে ৰাজিকৰ নিচিনা বাকী কেইজনমান ব্যক্তিয়ে ঠিক তেনে গৰীয়ামৰীয়া সকলোৰ যিখিনি সাংস্কৃতিক প্ৰক্ৰিয়াটো বিলীন হৈ গৈছে এইটো আকৌ পুনৰুদ্ধাৰ কৰিব লাগিব সেইটো কিন্তু সেই সেই এৱেৰনেছটো মই শিৱসাগৰত কম দেখোঁ কাৰণ মই তাতে ঘূৰি ফুৰোঁ তাতে ডাঙৰ আমি ডাঙৰ হোৱা সেইটো এৱেৰনেছ নাই প্ৰয়োজন নাই সেইকাৰণে স্বকীয়তা নাই চ' প্ৰয়োজন বোধ নোহোৱা হ'ল চ' সেই ডিফাৰেঞ্চটো মই ফিল কৰোঁ চ' এতিয়া এতিয়া কথাটো হৈছে গোটেইখিনিৰ মাজতো আমি লৈ যাব লাগিব কিন্তু তাৰ লগতে পলিটিকেল পেট্ৰনাইজটো এইকাৰণে দৰকাৰ পলিটিকেল পেট্ৰনাইজ হ'লেহে কাম হয় এইটো আটাইতকৈ প্ৰতিনিধিত্বও থাকিব প্ৰতিনিধিত্ব থাকিব লাগে আমাৰ যদি মইতো ভাল পাওঁ যদি আমাৰ কোনোবা সমষ্টিত কোনোবাজন আহে নাই এগৰাকী মই সেইটোৱে যে আজি শাসকীয় পক্ষই এটা নিশ্চয় তেওঁলোকে উদাৰতা দেখুৱাব পাৰে আৰু তেওঁলোকে এইটো সহযোগিতাৰ কথা যে কৈছে তেওঁলোকে আগন্তুক যেতিয়া 24ৰ নিৰ্বাচন আহি আছে লোকসভা নিৰ্বাচন লোকসভাৰ যিটো আহি আছে বা বিধানসভাৰ যি আহিছে কিন্তু ইপিনে নহ'লে অঞ্চলৰ চাৰি পাঁচজন মুছলমানৰ তাত তেওঁলোকে চিট ৰিজাৰ্ভেশ্যন কৰি হ'লেও আগতেতো হৈছে এই ক্লজ ছিক্সৰ আইডিয়াটো যদি কৰিব পৰা যায় এইটো চাম মানে সাংবিধান প্ৰদত্ত মই আকৌ মোৰ ক্লজ ছিক্সটো সাংবিধান প্ৰদত্ত কিবা এখন বিপ্লৱ শৰ্মা কমিটিৰ ৰিপৰ্ট সংবিধান প্ৰদত্ত নহয় তাত কিছুমান ৰেকমেণ্ডেশ্যন আছে কনষ্টিটিউশ্যন ভেলিড নহয় যিটো পলিটিকেলি এষ্টাব্লিছ হৈছে এতিয়া সংবিধান প্ৰদত্ত ক্লজ ছিক্সৰ কিছুমান ৰেকমেণ্ডেশ্যন আনিব লাগে যাতে আমাৰ খিলঞ্জীয় মুছলমানসকলৰ কাৰণে ৰাজনৈতিক এটা প্ৰতিনিধিত্ব সেইটো
খুবই দরকার যেটা অনুভব করা হয়েছে কারণ আমি আসিফ জামান মই আপনার কাছে আহিছো মানকাসৰ প্রসঙ্গ উলালে মানকাসৰ প্রসঙ্গ উলাইছে ডক্টর ইলিয়াস আলী ডাঙরিয়ায় মানকাসৰ কথা কৈছে বহু যেটা তেও স্যাম্পল তেও সার্ভে কৰিছিল আৰু দেখি জনগোষ্ঠীৰ কথাটো আৰু আপোনালোকে যেহেতু এটা মই আপোনালোকৰ লগত বহুবার বহিছো কথা পাতিছো দেখি জনগোষ্ঠীয় ঐক্যমঞ্চয় হোক বা গৰিয়ামুৰিয় দেখি জনগোষ্ঠীয় পৰিষদে হোক আমি বহু কথা পাতিছো মই আপোনাৰ কাষলে আহিছো যে এই মুহূৰ্তত আসিফ জামান যে এটা এটা আলোড়নৰ সৃষ্টি হৈছে এই আলোড়নৰ মাজত কিন্তু ৰাজনৈতিক এটা সদিচ্ছা আৰু ৰাজনৈতিক প্ৰতিনিধিত্ব এটো আটাইতকৈ জৰুৰী দিশ মই সেই দিশটোৰ ওপৰত কেনে ধৰণে কাম কৰিব পাৰি বা আপোনাৰ কি এই ক্ষেত্ৰত পৰামৰ্শ বা আহ্বান থাকিব অকণমান জানিব খুজিছোঁ প্রথমত একটা কথা কওঁ যে দেশি মানুষের বিষয়ে যেহেতু আলোচনা চলি আছে দেশি মানুষের অতীত গৌরব বিরাট গৌরব উজ্জ্বল অতীত কিন্তু বর্তমান বিরাট বেয়া কারণ আপনি যদি চায় স্বাধীনতার পিছর পরাই একচুয়ালি আমার ব্যাড লাক আরম্ভ হয়েছে কারণ স্বাধীনতার আগত ধুবুরী গোয়ালপাড়া মানকাসর এইবর প্রসপেরাস টাউন আসলে ধুবুরীর পর কলকাতালেকে জাহাজ চলিছিল ধুবুরীর পর কলকাতালেকে ট্রেন চলিছিল গতিতে বিজনেস হাব আসলে পুরো অঞ্চলের মানুষের জমিদারি সিস্টেমের আরম্ভ করে মানুষের ল্যান্ড হোল্ডিংয়ের পর আরম্ভ করে মানুষের অর্থনৈতিক অবস্থা দেশি মানুষের অর্থনৈতিক অবস্থা খুবই ভাল আসলে কিন্তু স্বাধীনতার পিছত এই এই যেখানে টাউন আসলে এইবর পুরো ডি ইন্ডাস্ট্রিয়ালাইজ এন্টায়ার সাউথ সানমারা ধুবুরীর পর মানকাসর গোয়ালপাড়া এন্টায়ার এই বেল্ট দেশি বেল্ট ডি ইন্ডাস্ট্রিয়ালাইজ হয়েছে আজির দিনও জিরো ইন্ডাস্ট্রি ডিস্ট্রিক্ট অল দিজ আর জিরো ইন্ডাস্ট্রি ডিস্ট্রিক্ট এখনো ইন্ডাস্ট্রি নাই দ্বিতীয়ত কি হল গড়া খনির কারণে আমার ল্যান্ড হোল্ডিং নাই হয়ে গেছে স্পেশালি সাউথ সালমারা মানকাসর ডিস্ট্রিক্ট ব্রহ্মপুত্র গড়া খনির কারণে আজি কব গেলে সাউথ সালমারা মানকাসর ডিস্ট্রিক্ট একটা বাবল এটা এটা একটা ফিকশন এটা মানে অনলি কাগজ কাগজে পত্র যে আছে কিন্তু ফিজিক্যালি তেন ডিস্ট্রিক্ট নাই মানে যার ফলত আপনি আচরিত হয়ে যাব যে এটা মই ইলিয়াস আলী স্যারের প্রতিবেদন যাকালি পড়ি পেলে মোর ইটস আই ওপেনার কারণ মানে ইমান দিনে ভবা নাছিল যে দেশি মানুষের মাজত ইমান চাইল্ড ম্যারেজের হারটো ইমান বেশি বা বার্থ রেট ইমান বেশি আছে বলে তুলনামূলকভাবে গড়িয়া বা মরিয়া জনগোষ্ঠীর তুলনায় আর যাকালি এই যেটা গম পাইবা লগালগ মানে আমার দেশি যান জনগোষ্ঠীয় সংগঠন আছে সবতে অলরেডি মেসেজ পাস করে দিয়া হয়েছে যে যাতে আমি ইমিডিয়েটলি চাইল্ড ম্যারেজ আর জনসংখ্যা রোধের কারণে যাতে ব্যবস্থা লওয়া হয় আর এইখানে আমি অলরেডি যাকালি আমি আলোচনা করছো আর বিহিত ব্যবস্থা লওয়ার কিছু পদক্ষেপ অলরেডি আমি আইডেন্টিফাই করছো কিন্তু এটা কথাটা হল যে আমার আমার ফলের অধিচ্ছা ঠিকই আছে কিন্তু সরকার আর এডমিনিস্ট্রেটর ফলের পর কিছু সুবিধা দিব লাগবে এটা মানে আপনার কো যে স্বাধীনতার পিছত যা দুই মাহর আগত প্রথমবার ধুবুরী মানকাসর সরি সাউথ সালমারা মানকাসর ডিস্ট্রিক্টত প্রথমবার এজন সুপার স্পেশালিস্ট এজন এমডি ডক্টর হয়েছে আজিলেকে তার একটা গাইনোকোলজিস্ট ডক্টর নাই আজিলেকে তাদের অপারেশন থিয়েটার নাই গোটেই ডিস্ট্রিক্টত একটা এক্সরে মেশিন নাই গতি আপনি অ্যাক্সেস যদি না থাকে হেলথ কেয়ার যদি অ্যাক্সেস যদি না থাকে আপনার স্বাস্থ্যের প্রতি যদি মানুষের যদি সুবিধাখিনি যদি না পায় মানুষে তাহলে জন্ম নিয়ন্ত্রণ কেন হব মুখ্য জন্ম নিয়ন্ত্রণের সুবিধাখিনি যদি দিয়া নয় তেনেকা স্কুলের অ্যাক্সেস নাই আমার ম্যাক্সিমাম স্কুল গড়াখনে ভাঙি গেছে কাগজে পত্রে জিয়াই আছে আর টেট হওয়ার পিছর পর কি হয়েছে বহুত অ্যাবসেন্টি টিচারের সমস্যা এটা হয়েছে তো আগত কিছু লোকেলি টিচার্স অ্যাপয়েন্টেড হয়েছিল গতি ইহত স্কুলে যাবলগা হয়েছিল বাধ্যত পড়ি আজিকালি ধরক কোরবা গুহাটির লড়া কামরূপর লড়া বা নগাঁর লড়া পোস্টিং হয়েছে সাউথ সালমারা তেও একটা অ্যাবসেন্টি টিচারের একটা ডর সমস্যা এটা হয়েছে এইটা একটা মানে একটা মানে প্র্যাকটিক্যাল সমস্যা আর শিক্ষক আর ছাত্রর হারের একটা সমস্যা আছে তার আর বিদ্যা মানে বেলেগ ডিস্ট্রিক্টর অনুপাতে দক্ষিণ সালমার মানকাসর যান মানে ধরক একটা সার্টেন এরিয়া যান ধর প্রতি কিলোমিটার যদি এখন স্কুল আছে বেলেগ ডিস্ট্রিক্টত সেই অনুপাতে আমার আমার ডিস্ট্রিক্টত তেন স্কুল কলেজ নাই গোটেই ডিস্ট্রিক্টত একটা সায়েন্স কলেজ নাই অকল মানকাসর কলেজের সায়েন্স পড়ায় এটু প্রাদেশিকৃত উন্নয়ন আর বিকাশের কারণে এইখানে কথা লাগবে উত্তরণের কারণে লাগবে সাধন লাগবে আমাক এইখিনি কথা লাগবে হয় এটা দ্বিতীয় নম্বর দ্বিতীয় কথাটা হলে তা মানে আহ আমার কালচার আর আমার সাংস্কৃতিক সংরক্ষণের কথা এটা এটা বস্তু মানে খুবই ধন্যবাদ দিব লাগবে খালি যখন ব্যক্তিয়ে নিজের বিভিন্ন কষ্ট স্বীকার করিও যা পাঁচ ছ বছর পরা দেশি জনগোষ্ঠীর সংস্কৃতি উদ্ধারের কারণে কামত লাগি আছে এনেকা বহুত মানুষ আছে বহুত প্রফেসর আছে বহুত ডক্টর ইঞ্জিনিয়ার বা শিক্ষিত মানুষ লাগি আছে এইবার
এতিয়া আজি আজি দিনত এটলিষ্ট প্রতিজন দেশী মানুহৰ মনতে প্রথমত এইটো এটা হেৰি আছিলে, ইম্পালশন এটা আছিলে যে এইটো আকৌ কেনেকুৱা ধৰণৰ আইডেণ্টিটি লৈ পেলাই মুছলিমৰ মাজত ভাগা ভাগি কৰা এনেকুৱা ধৰণৰ এটা কনচেপ্ট আছিলে। কিন্তু আজি আজি সকলোৱে বুজি পাইছে যে মানুহে ধৰ্ম চেঞ্জ কৰিব পাৰে, মানুহৰ ধৰ্মীয় আইডেণ্টিটি হয়তো চেঞ্জ হ'ব পাৰে, কিন্তু এথনিক আইডেণ্টিটি কেতিয়াও চেঞ্জ নহয়। মানুহ যিটো যিটো এথনিচিটিত জন্ম গ্ৰহণ কৰে সেইটো মৃত্যুলৈকে সেইটো থাকি যায়। গতিকে আমি নিজৰ এথনিক আইডেণ্টিটিক যদি আগুৱাই লৈ নাহোঁ তেতিয়াহ'লে আমাৰ অসমৰ এণ্টাৰ, আপুনি চাব অসমৰ এণ্টাৰ পলিটিক্সে কওক আৰু অসমৰ মেইন ষ্ট্ৰীম আপুনি চিন্তাধাৰাই কওক, সম্পূৰ্ণ সদায় আইডেণ্টিটি বেছড। ঠিক আছে, সদায় আইডেণ্টিটি পলিটিক্স চলে, সদায় আইডেণ্টিটিৰ ওপৰতে সকলো বস্তু চলে। হয় মোৰ সময় দুটা কথা কৈ লৈছো শেষ কৰাৰ আগত। হয় সামৰি দিয়ক। গতিকে আমি আজি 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 দেশী মানুহে নিজৰ সংস্কৃতিক এটা শ্যামগন্ধে যেনেকৈ কৈছে, আমি আজি এটা এটা ৰিভাইভেলিজম এটা ষ্টাৰ্ট হৈছে, আন্দোলন এটা ষ্টাৰ্ট হৈছে এটা, সেই আন্দোলনটোক চৰকাৰে আৰু অলপ আগুৱাই লৈ যাবলৈ আৰু অলপ সুবিধা দি পেলাই আগুৱাই লৈ যাবলৈ এইখিনিয়ে মোৰ। ঠিক আছে, মই ধন্যবাদ জনাইছোঁ আশিক জামান। মই আহিব খোজোঁ নুৰুল চুলতান ডাঙৰীয়া আপোনাৰ কাষলৈ, আপোনাৰ পিছত আৰু মই বাকীসকলৰ এণ্ডিং ৰিমাৰ্কছো ল'বলৈ সময় নাপাম। গতিকে আপোনাৰ কাষলৈ আহিছোঁ শেষত যে এই গোটেই কথাখিনি আপুনি সাংস্কৃতিক দিশটো, শিক্ষাৰ কথাখিনি ক'লে আৰু বহু কথা কৈছে যে শিৱসাগৰ ফালে এইবোৰ প্ৰয়োজনেই নহয়, ডিব্ৰুগড় ফালৰ মানুহে প্ৰয়োজন বোধেই নকৰে। কিন্তু আজি দেশীসকলৰ কথাটো আটাইতকৈ চিন্তনীয় হৈ আছে যদি এই জনগোষ্ঠীৰকেইটা কওঁ, যিকেইটা আমি ইয়াৰ খিলঞ্জীয়া জনগোষ্ঠীৰ কথা কওঁ। গতিকে মই আপোনাৰ কাষলৈ আহিছোঁ, সামৰণিত কি ক'ব? এতিয়া চাওক, মনিত দিব। হয়, আমাৰ মৰিয়া সম্প্ৰদায়ৰ লোক আছে, মৰিয়া সম্প্ৰদায়ৰ লোকৰ পিতলৰ উদ্যোগ আছিলে, এইটো পুনৰ্জীৱিত কৰিব লাগে চৰকাৰে সহায় কৰি কৰিব লাগে, আৰু বহুত পিছপৰা লোক আছে তেখেতসকলৰ, বহুত গাঁও পাতি বাস কৰি আছে, আদৰ্শ গাঁও দিব পাৰে, প্ৰধানমন্ত্ৰী আৱাস যোজনা গৃহবিলাক স্পেচিয়েলি দিব পাৰে, এই কলিয়াবৰ দুটা মছজিদ আছে জয়ন্তীপুৰ, এইবিলাক সংৰক্ষণৰ ব্যৱস্থা কৰিব লাগে। আৰু এটা কথা কৈছিলোঁ যে চাহ জনজাতি উজনি অসম বা অসমৰ অন্যান্য ঠাইতো আছে, চাহ জনজাতিৰ লোকৰ যিখিনি ইছলাম ধৰ্মীয় আছে, জলহা বুলি কোৱা হয় জলহা, এখেতসকলৰ চাহ জনজাতিৰ লোকে পোৱা সা সুবিধাৰ পৰা মাজে মাজে দিয়া হোৱা নাই, সেইখিনি দিব লাগে। চাহ জনজাতিয় অন্যান্যসকলে যেনেকৈ পায় তেনেকুৱা দিব লাগে। আৰু তাত বিশেষ কিছুমান এলেকাত বহুত জনসংখ্যা আছে, তাত স্কুল হাইস্কুল স্থাপন কৰিব লাগে বিশেষভাৱে, আৰু এনেকুৱা কাম কাজখিনি কৰিব লাগে। এতিয়া কথা বতৰা হৈছে যে আমি কেতিয়াবা কেতিয়াবা মনত দুখ পাওঁ, মই এতিয়া আনিছোঁ কথাটো যে ধৰ্মটো ইছলাম বা খ্ৰীষ্টান বা হিন্দু ধৰ্ম আছে, নিজৰ স্বকীয় পৰিচয় চবৰে আছে গোষ্ঠীগত। এতিয়া আমাৰ যিখিনি মানুহক গৰীয়া বুলি চবেই কয়, চৈয়ত কৈ বেলেগে, দেশী ক'লে, এই চবেই ব্যৱহাৰটো মুছলমান কৰে কৰা হয়। এতিয়া আমি নিজেবোৰে কওঁ, কেতিয়াবা কেতিয়াবা অলপ অসুবিধা হয় বিভিন্ন কথা বতৰাবিলাক, গতিকে যিয়ে সকলোৱে নিজস্ব পৰিচয় যিয়ে থাকিব বিচাৰিছে, গতিকে সেইমতে সকলোকে থকাৰ ব্যৱস্থা কৰিব লাগে। আৰু এই সাংস্কৃতিক দিশটোত যেতিয়া মানুহখিনি সব আগবাঢ়ি যাব, মহিলাখিনি পিছপৰা, গতিকে শিক্ষাত যেতিয়া গুৰুত্ব দিব আগবাঢ়ি যাব, স্বয়ংক্ৰিয়ভাৱে সকলোৱে উন্নতিৰ জখলাত আগবাঢ়িব, এইখিনি কথাত আমি গুৰুত্ব দিছোঁ আৰু চৰকাৰে নিশ্চয় গুৰুত্ব দিব। মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে তিনিটা পৰ্যায়ত কামখিনি কৰিম বুলি কৈছে। ইয়াত আমি বিশেষকৈ দেশীসকলৰ এতিয়া আশিক জামানো কৈছে, বাকী আমাৰ সকলোৱে গম পায়, এখেতসকলক OBC কৰিব লাগে। আমাৰ যি সাংস্কৃতিক গ্ৰুপৰ পৰামৰ্শ আছে, OBC দেশীসকলক কৰিবৰ কাৰণে চৰকাৰক আহ্বান জনাইছোঁ, তেখেতসকলক কৰিব লাগে। আৰু কাৰো লগত সংঘাতৰ কথা বতৰা নাই, তাৰমানে সংঘাতৰ কথা বতৰা নাই, আমাৰ নিজস্ব পৰিচয় থাকোঁ, আমি নেভাবোৱে। আজি এতিয়া মই এনেকৈ ধৰণে কাম কৰি আছোঁ, আমি এতিয়া বাধ্যবাধকতাত পৰি পেলাই আমি সমিতিত অংশগ্ৰহণ কৰিছোঁ আলোচনাত, আজি মঞ্চত আহিবলৈ নিজে মানে ক'বলৈ আমি এইটো পৰিচয় আমি নাই, আমি অসমীয়া, আমাৰ কথা বতৰাবিলাক আমাৰ তেনেকুৱা। এতিয়া অসমত বহুত দৰগাহ আছে, এতিয়া আপোনালোক কেতিয়াবা গ'লে যাব আৰু মই আহ্বান জনাইছোঁ, শিমলুগুৰিত নাজিৰা ওচৰৰ শিৱসাগৰ জিলাৰ তাত চাৱালপীৰ দৰগাহ আছে, আপোনাৰ ঘৰৰ ওচৰতে, তাৰ কোনে দিছে? সন্দিকৈ, মহেন্দ্ৰ সন্দিকৈ ৰাস্তাটো বনাই দিছে নে মাতিছে? দিছে, তাৰ সভাপতি কোন? সন্দিকৈ ডাঙৰীয়া, গতিকে ছেক্ৰেটৰী নেকি বোল, গতিকে অসমত এইটো আছে, এঘৰো মুছলমান, এঘৰো মুছলমান মানুহ নাই, গতিকে সেই মই এটা উদাহৰণ দিছোঁ, অসমত এনেকুৱা, গতিকে আজানপীৰ দৰগাহৰ উন্নয়নৰ কাৰণেও আমি চৰকাৰক পৰামৰ্শ দিছোঁ। এতিয়া কথা বতৰা হ'ল, এতিয়া ধৰকচোন কেতিয়াবা কিছুমান মানুহৰ পৰিচয়
ঐতিহ্য জিয়াই কৰি ৰাখিব দেখি জনগোষ্ঠীখিনি আৰু কাৰণে এতিয়া ফুল আমাৰ দলংবিলাকৰ নামকৰণ হৈ আছে এতিয়া ফুলবাৰী ধুবুৰী যিখন দলং ব্ৰহ্মপুত্ৰ পথ কৰি আছে আলিমেশ্বৰ নাম দিব পাৰে তেনেধৰণৰ কিছু কৰিব লাগিব চৰকাৰে আৰু সদিচ্ছা আৰু সদ্ভাৱনা দুটা লাগে কিন্তু উচ্চ শিক্ষা প্ৰতিষ্ঠান লাগিব শিক্ষা মহিলা অন্তৰায়সমূহ দূৰ কৰিবলৈ শিক্ষা মূল অনুষ্ঠান মই সামৰিব লাগিব উপায় নাই আৰু বিত্তীয় প্ৰতিষ্ঠান বেংক আদি এই এলেকাবিলাকত এটাই মানে মন্তব্য দিব বিচাৰিছোঁ আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ লগত মই 2008ৰ পৰা জড়িত আৰু তেওঁক মই জানো একদম মই ফেমিলি প্লেনত জড়িত আছিলে মই প্ৰায় 10 বছৰ কাম কৰিছোঁ আৰু তেওঁৰ যিটো দক্ষতা সেইটো আমাৰ একেবাৰে আমি দৃঢ় বিশ্বাস যে অসমখনৰ আগুৱাই নিয়া তেওঁ যি প্ৰচেষ্টা চলাই আছে তাত আমাৰ কোনো সন্দেহ নাই আৰু মই তেখেতক মই অতি ধন্যবাদ এইকাৰণে জনাইছোঁ যে আজি 75 বছৰ যিবোৰ নহ'ল যে অসমীয়া মুছলমান বা আমাৰ গোষ্ঠীগত মুছলমানৰ বিষয়ে কোনে আলোচনা নকৰিলে তেওঁ এইবোৰ আমাৰ লৈ আহিলে আৰু তেওঁ এনেকুৱা আমাৰ মাজত এটা এটা হেৰি ভাৱ জগাই তুলিছে বিশ্বাসৰ ভাৱ জগাই তুলিছে আৰু অসমীয়া আমাৰ যিবিলাক অন্য জাতিৰ জনজাতিৰ মাজতো জনগোষ্ঠীৰ মাজতো এনেকুৱা এটা ভাৱ সৃষ্টি কৰিছে এইখিনি মানি আমি সকলোৱে মিলি অসমীয়া জাতি আৰু এই অসমীয়া জাতিক আমি জাতিটো আগবাঢ়িব লাগিব আৰু জনগোষ্ঠীসমূহৰ উত্তৰণ আৰু বিকাশ হ'ব লাগিব কোনোবা এটা জনগোষ্ঠী পিছ পৰি থাকিব ধৰ্মীয় কাৰণত পিছ পৰি থাকিব কোনো ব্যক্তি বিশেষ বা সংগঠন বিশেষৰ কাৰণে পিছ পৰি থাকিব সেয়া নিশ্চয় হ'ব নোৱাৰে মই আপোনালোকক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ সময় ইতিমধ্যে অৱশ্যেই উকলি গৈছে মই শ্যামকান্ত মহন্তৰ পৰা আৰম্ভ কৰি নেকিবুৰ জামান আমাৰ মাজত নুল চুলতান ডাঙৰীয়া ডক্টৰ ইলিয়াছ আলী ডাঙৰীয়া আশিক জামান মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ মই ভাবোঁ এটা সংবেদনশীল বিষয় আৰু যথেষ্ট সংবেদনশীলতাৰে এই বিষয়বোৰ কিন্তু চৰকাৰে গুৰুত্ব প্ৰদান কৰিব লাগিব 16খন জিলাৰ যিটো আমি জৰীপ পৰীক্ষামূলক জৰীপ তাত কেতবোৰ তথ্য পোহৰলৈ আহিছে বহু দিশ উন্মোচিত হৈছে বহু কথা আপোনালোকেও হয়তো আজি অৱগত হৈছে দেখি জনগোষ্ঠীৰ বিষয়ে বহু লোক মই জানো আজিৰ তাৰিখতো অৱগত নহয় তেওঁলোকেও নিজৰ এই ভূখণ্ডৰ এটা জনগোষ্ঠীক জনাৰ প্ৰয়োজনীয়তা আছে অধ্যয়ন কৰাৰ প্ৰয়োজনীয়তা আছে তেওঁলোকৰ সমস্যাসমূহ যাতে নিজৰ সমস্যা হিচাপে ভাবি সকলোৱে গুৰুত্ব আৰোপ কৰে আৰু প্ৰত্যেকটো আমাৰ খিলঞ্জীয়া জনগোষ্ঠীৰ যাতে উত্তৰণ আৰু বিকাশ সম্ভৱ হয় ৰাজ্যখনৰ সৰ্বাংগীন বিকাশ হয় সেইখিনি কথা আমি আশা ৰাখি আজিৰ পৰ্যবেক্ষণত উপস্থিত থকা সকলোকে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰি বিদায় লৈছোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত